Good evening, everyone. Aji, আমি দাণ্ডি মাৰ্চ পালোহি। দাণ্ডি মাৰ্চ ক'ৰ পৰা হৈছিলে মোক কোনোবাই পটককৈ কৈ দিয়কচোন। সাবৰমতি টু দাণ্ডি। সাবৰমতি দাণ্ডি ক'ত আছে? Nearby Surat. গুজৰাট। Yeah, nearby Surat আৰু exactly কৈ দিছে গুজৰাট। তো আমাৰ চিভিল ডিছঅবিডিয়েন্স মুভমেণ্টটো আৰম্ভ কৰিছে দাণ্ডি মাৰ্চেদি। তো তেওঁলোকে ল ব্ৰেক কৰি দিছে। এতিয়া পেছিভ ৰেজিষ্টেন্সৰ পৰা আমি ল ব্ৰেক কৰা বহুত উদণ্ড হৈ গৈছে মানে গান্ধী। তো গান্ধীৰ লগতে গোটেই মানুহবিলাকে নমনা হৈ গৈছে মানে ব্ৰিটিছ ৰুল আমি নামানো কৈ দিছে। এতিয়া আপোনালোকে জানে গভৰ্ণমেণ্টবিলাকে এইটো কাৰণে ৰুল কৰিব পাৰে ন, কাৰণ কি আপোনালোকে মানি আছে। আপোনালোকে মানে হু আৰ ইউ? ইউ আৰ দ্য চিভিল ছ'চাইটি, ইউ আৰ দ্য পিপল, ইউ আৰ দ্য মেইন পাৱাৰ হোল্ডাৰ্ছ, ইউ আৰ নট ছেইং নামানো। চ' সেইকাৰণে সেই তেনেকৈ ব্ৰিটিছ ৰুলো এটা সময়ত নামানো বুলি কৈ দিছে। তো উইল চি দাণ্ডি মাৰ্চ, March 12। এইটোতো মনত ৰাখিবই লাগিব তেতিয়াহ'লে দাণ্ডি মাৰ্চ ইমান ডাঙৰ এটা ইভেণ্ট হয়। April 6লৈকে এইখিনি সময়ত গান্ধীয়ে 240 কিলোমিটাৰ খোজ কাঢ়িছে। কিমান কষ্ট কৰিছিলে টু প্ৰুভ অৰ টু ফাইট দ্য ব্ৰিটিছ এম্পায়াৰ। 1930 হৈছিলে 1930, ঠিক আছে নে? দিছ ইজ আফটাৰ দ্য চাইমন কমিশ্যন। চাইমন কমিশ্যন কেতিয়া আহিছিলে? 1927, ৰাইট? আমি যোৱাবাৰ ক্লাছত পঢ়িছোঁ। On March 2, 1930, Gandhi informed the viceroy of his plan. গান্ধীয়ে কি কৰিলে? নিজৰ প্লেনটো ইনফৰ্মো কৰি দিছে ভাইচৰয়। এনেকুৱা নহয় যে লুকাই চুৰকৈ কিবা কৰিছে, বিকজ হি ন'জ দেট হোৱাট হি ইজ ডুইং ইজ ৰাইট। সেইকাৰণে তেওঁ প্লেনটো ইনফৰ্ম কৰি দিছে। আৰু একৰ্ডিং টু দিছ প্লেন, along with a band of 78 members. So this figure is also important for you. এটো মনত ৰাখিব লাগিব যে 78 জন মেম্বাৰ্ছৰ লগত তেওঁ ওলাই আহিছিলে। Of Sabarmati Ashram was to march from his headquarters in Ahmedabad through the villages of Gujarat for 240 miles. The 240 kilometers no, 240 miles বুলি কৈছে। তো এটো মই আপোনালোকৰ পৰাহে মই জানিম 240 miles আছিল নে কিলোমিটাৰছ আছিল, আপোনালোকে চাই মিলি মোক ক'বচোন। Miles আসলে no? ঠিক আছে। Gandhi gave the following directions for future action. Gandhi তেওঁ ক'লে যে সবকে কৈছে যে wherever possible civil disobedience of the salt law should be started. Civil disobedience to কি হৈছে law to break কৰিব। আগতে passive resistance to law to break নকৰাকে এটো আসলে passive resistance. So you must understand passive resistance আৰু law break কৰাৰ মাজত বহুত জমিন আসমানৰ ফাৰক আছে। Passive resistance কেতিয়া লাগে কৰিছিলে? আমাৰ লাষ্ট আসলে 1920 যে সিভিল ডিসঅবিডিয়েন্স নন কোঅপাৰেশন মুভমেন্টত তেতিয়া প্যাসিভ ৰেজিস্ট্যান্সটোৱে বেছি ইম্পৰ্টেন্স দিছিলে। এতিয়া দিস ইজ ভেৰি এগ্ৰেছিভ। আপোনালোকে সত্যাগ্ৰহ বুলি কৈ মেলি সত্যাগ্ৰহ কৰিছে আৰু ট্ৰুথ আৰু নন ভায়োলেন্স কৰিছে বুলি তো নাভাবিব যে দিস ওয়াজ নট এগ্ৰেছিভ। দিস ওয়াজ ভেৰি এগ্ৰেছিভ। আৰু গভৰ্ণমেণ্টও বিপাঙত পৰি গৈছিলে যে কি কৰিছে। Foreign liquor আৰু cloth shops can be picketed বুলি গান্ধীয়ে কৈ থৈ গৈছিলে খোজকাঢ়া যাত্ৰাটো আৰম্ভ কৰাৰ আগতে। We can refuse to pay taxes if we have the requisite strength. তেওঁ কৈছে যে আমাৰ যদি strength থাকে তেতিয়া taxes আমি পে কৰাৰ পৰা ৰিফিউজ কৰি দিব। taxes যেটা পে কৰা ৰিফিউজ কৰি দিব, মন আছে নে? আগতে জমিনদাৰ বিলাকে taxes পে কৰা ৰিফিউজ কৰি দিছিলে, হেতুৱে তেওঁলোকে ৰিভল্ট কৰিছিলে যেতিয়া। So revolter সবতকে গুৰিটো মানে আমাৰ গভৰ্ণমেণ্টৰ সবতকে গুৰিয়ে হৈছে ট্যাক্সেস। আপোনালোকে যেটাহনি ট্যাক্সেস দিয়া বন্ধ কৰি দিব, গভৰ্ণমেণ্টে ষ্টপ হৈ যাব। Lawyers can give up practice বুলি কৈছে। Lawyers can give up practice. Public can boycott law courts by refraining from litigation. Law courtত যদি নেজায় মানুহে, law courtত গলে ফিজ দিব লগা হয় না গভৰ্ণমেণ্টক। তো law courtত যদি নিজৰ প্ৰবলেমবোৰ লৈ না যায়, তাত ফিজ নাপায়, তেতিয়া হলে গভৰ্ণমেণ্টৰ লগত পুৰা নন কোঅপাৰেশন হৈ যাব। Government services and servants can resign from their posts.
তো গভৰ্ণমেণ্ট সাৰ্ভেন্ট বিলাক কৈছে আপোনালোকে ৰিজাইন কৰি দিয়ক পোষ্টৰ পৰা সো এনেকে গান্ধীয়ে দাণ্ডি মাৰ্চৰ আগত মানুহবিলাকক কথাবোৰ কৈ থৈ গৈছে all these should be subject to one condition এটাই condition asile he condition asile truth or non violence কোনো যাতে violence কৰিব নোৱাৰে আৰু এইটোৱে difference asile non cooperation movement people were not ready or non violence তেওঁলোকে বুজি পোৱা নাছিল because গান্ধী আহা বেছি দিন হোৱা নাছিল ন 1960 কিমান 15 ত আহিছিল নে 16 ত আহিছিল গান্ধী 15 yeah তো তাৰ পিছত 5 years ত গান্ধীয়ে কি আইডিয়া আছে অফিস লিডাৰশিপ হেতু মানুহবিলাকে বুজি পোৱা নাছিলে হেকাৰণে চৰি চৰা হৈ গৈছিলে কেতিয়া হৈছিলে চৰি চৰা 1922 নে 20 22 very good so 1922 হেকাৰণে তেওঁ বন্ধ কৰি দিছিলে যাতে এটো বেয়া নাম এটা আহি না যাওক আৰু মানুহবিলাকে ভায়োলেন্স কৰাৰ কাৰণে কিন্তু this time it is 1930 1930 লাগে গান্ধী widely travel কৰিলে আৰু তেওঁ নিজকে বুজালে যে as a leader তেওঁ কি বিচাৰিছে মানুহৰ পৰা মানুহৰ বিচাৰিছে truth আৰু non violence because they are right no right ৰ কাৰণে আমি ফাইট কৰিলে আমি কিয় violent হ'ব লাগে violent to government হ'ব who is wrong ঠিক আছে so you must understand এই বস্তুটো আপোনালোকক প্ৰশ্ন হিচাপে আহিবই যে truth আৰু non violence ৰ meaning to কি as means to attain swaraj should be faithfully adhered to কোনো যাতে violent হৈ না যায় আৰু মানুহবিলাকে সবে আন্ডাৰস্ট্যান্ড কৰিছিল সেই সময়লৈকে যেতিয়া গান্ধী এৰেষ্ট কৰা হ'ব তাৰ পিছত কি হ'ব হেতু প্ল্যান কৰি লৈছিল so it was well planned কি কৰা হ'ব so planning is very important how are you going to succeed and get a rank 1 তাৰ কাৰণে we are planning no every day we will do certain things so হেখিনি you are planning so planning to আমি তেনেকে জানেকে কৰিছো আমাৰ এটো কামত তো তেনেকেও it was well planned এতিয়া আপোনালোকে ইয়াৰ লগত মিলাই চাব 1857 টো আপোনালোকে মোক কক was this as planned as this Dandi march kokson No. no No. No, sir. No. so হেতুৱে আপনি হিষ্ট্ৰি পে হেতুৱে গম পালে যিবো বস্তু প্ল্যান নহয় they are planned to fail মানে ঠিক আছে না সো হেনেকে আপোনালোকে মুভমেন্ট বিলাক চাব কেনেকে people have become so much organized organized মানে so planned movement তেওঁলোকে কৰিব পাৰিছে তেওঁলোকে বুজি পাইছে যে আমি জাস্ট ট্যাক্স নিদিলে সরকারখন গিৰি যাব The historic march marking launch of civil disobedience movement began on March 12. So March 12 is the date of Dandi March. Gandhi broke the salt law by picking up a lump of salt at Dandi on April 6. So salt to ami agote discuss korisu salt is a big issue hoy it affects everyone. And salt to law to kune control korisil totally government control asile aru he government control to defy koribole এটা বহুত সিম্বলিক অৰ্থত ইউজ কৰিছিল সল্টৰ ডিফাইন্সটো কোট স্প্ৰেড হৈছে আমি চাব লাগিব নেহৰুক এৰেষ্ট কৰি ললে April 1930 for defense of salt law evoked huge demonstrations in Madras, Calcutta, Karachi. So Nehru arrestor karone jodi Madrasot demonstration hoise, Calcutta hoise, Karachi hoise, so people have come so far. Madras oleke apni bhabokson 1857 not was Madras affected kokson was Karachi affected in 1857 no sir very good so hey bostu to apnal andaz koribo lagibo Gandhi's arrest came on May 4 1930 when he had announced that he would lead a raid on the Dharasana salt works on the west coast so তাৰ পিছত গান্ধীক এৰেষ্ট কৰি ললে এতিয়া মেইন লিডাৰ্স টপ লিডাৰ্স বিলাকক এৰেষ্ট কৰি ললে এতিয়া মানুহবিলাক কি কৰিব after Gandhi's arrest the CWC sanctioned এটা CWC কি হয় Congress Working Committee very good Congress Working Committee very good Congress Working Committee main decisions বোৰ লৈছিলে কংগ্ৰেছৰ হৈ পিনে যেনেকৈ আমাৰ বিহু কমিটি প্ৰেসিডেন্ট নে থাকে non-payment of revenue in riot-worry areas.
non-payment of revenue in riot-worry areas. Riot-worry areas কোনে ক'ব এটা মোক কি হয়? Riot-worry areas কোনবোৰ হয়? No idea. Okay. তেতিয়াহ'লে আমি আইডিয়া ল'ব লাগিব। Land revenue তো তুমি হেৰি কৰা হৈছিলে। Exactly ক'ব পাৰিছে। Land revenue, riot-worry settlement. Settlement মানে হৈছে কেনেকে revenue to collect কৰিব দেই। Revenue হৈছে main প্ৰমুখ্যে land revenue। ঠিক আছে? So land revenue to এটা to collect কৰিব জমিনদাৰী সিস্টেমত। এতিয়া জমিনদাৰী সিস্টেমটো আৰু riot-worry সিস্টেমৰ মাজত ডিফাৰেন্স আছে। জমিনদাৰী সিস্টেমত কি আছে? There is one জমিনদাৰ। তেওঁ ক'ব আপুনি আমাৰ কাৰণে ট্যাক্স কালেক্ট কৰক এই মানুহবিলাকৰ পৰা। So there is a zamindar. Riot-worry settlement, there is no zamindar. This person is absent here. So riots মানে farmers. Farmers বিলাকে নিজে ট্যাক্স জমা কৰিব অথৰিটিজক। এটা ধৰিব পাৰিলে নে riot-worry to কি হয়? There is no zamindar. Zamindari, there is zamindar. Simple. Riot-worry, অকল there is riot. সেইকাৰণে riot. Riot মানে কি? Farmers. Yes, very good. Riot মানে farmers. So আপোনালোকে মোক এটা ক'ব লাগিব আমাৰ যে পুনৰ অসমখন আছে ইয়াত কোনটো সেটেলমেন্ট আছিল? জমিনদাৰী সেটেলমেন্ট আছিল নে riot-worry settlement আছিল? Riot-worry আছে। Riot-worry. Very good. তো আমাৰ অসমত riot-worry settlement আছিল আৰু riot-worry settlement areas বিলাকত মানুহক কৈ দিছে যে আপোনালোকে নিদিব, ট্যাক্স নিদিব আপোনালোকে। তেতিয়া সরকারখনে কেনেকে হেই কৰিব কেনেকুৱা ডিসঅবে কৰা হৈছে ন ডিসঅবে কৰা সো ইউ মাস্ট আন্ডারস্ট্যান্ড ইয়াতটো তো ট্যাক্স নিদিলে জমিনদাৰজনক কিলাব মাৰিব তো তেওঁ অপ্ৰেছ কৰিব ইয়াতটো তো পাৰিব ন তো হেকাৰণে জমিনদাৰী এৰিয়াজ বিলাকত কোৱা নাই যত riot-worry এৰিয়াজ আছে তাত নন পেমেন্ট অফ ৰেভিনিউ বুলি কৈ দিছে CWC মানে হৈছে কংগ্ৰেছ ৱৰ্কিং কমিটি কংগ্ৰেছৰটো বহুত মানুহ হৈ গল নহয় মানে বহুত মানুহ হৈ গল কংগ্ৰেছৰ গুটি অল ইন্ডিয়া কংগ্ৰেছৰ মানুহ আছে সো কংগ্ৰেছৰ মেইন 15 জন 16 জন লিডাৰ লগ লাগি যিখন কমিটি ফৰ্ম কৰিছিলে কোন আছিল নেহৰু পটেল আৰু কোন আছিল মানে মৌলানা আব্দুল কালাম আজাদ জিন্নাও আছিল এটা সময়ত সো এই সকল টপ লিডাৰ্স সকল মিলি পিনে যেটো কমিটিত আছিল হেতু কমিটিৰ নাম হৈছে কংগ্ৰেছ ৱৰ্কিং কমিটি হ'ব পাৰিলে না এটা কথাটো হয় স্যাৰ নো চৌকিদাৰা ট্যাক্স ক্যাম্পেইন ইন জমিনদাৰী এৰিয়াজ এতিয়া জমিনদাৰী এৰিয়াজৰ কাৰণে কি ক'লে জমিনদাৰী এৰিয়াজটো ৰাইটৰ একো বেছি ইনফ্লুয়েন্স নাই চৌকিদাৰা ট্যাক্স এটা নতুন ইন্ট্ৰোডিউস কৰিছিলে ব্ৰিটিছে কি হ'ব এই জমিনদাৰ সকলক ট্যাক্স নিদিলে এই মানুহবিলাকক মানে শাস্তি দিবলে পুলিশ লাগিব নহয় তো হেকাৰণে এই চৌকিদাৰ ট্যাক্সটো কালেক্ট কৰিছিলে যাতে জমিনদাৰ সকলে পুলিশ সাৰ্ভিসটো পাই থাকে সো ইমান ট্যাক্স দিয়া ওপৰটো আৰু এটা চৌকিদাৰ ৰাখিবলে ট্যাক্স এটা দিছিলে মানুহবিলাকে তো মানুহবিলাকে ট্যাক্সৰ বুজাত একদম দব খাই আছিল আৰু চাবলৈ গ'লে সো নো চৌকিদাৰ ট্যাক্স নিদিও বুলি জমিনদাৰী এৰিয়াজ বিলাক কৈছিলে violation of forest laws in central provinces বোৰ জানেন আপোনাৰ মধ্য প্ৰদেশ আৰু ছত্তীশগড় এতিয়া চাবলৈ গ'লে আৰু ঝাৰখণ্ড এইখিনি ফৰেষ্টেড এৰিয়া হয় ন সো ফৰেষ্টেড এৰিয়া ফৰেষ্ট লজ বোৰ বেছি চলে তো ফৰেষ্ট লজ বোৰ সেন্ট্ৰেল প্ৰভিন্সেছত ভায়োলেট কৰি দিব কৈছে তো এজন সেন্ট্ৰেল লিডাৰে কৈছে আৰু মানুহবিলাকে মানিও লৈছে সো পিপল ওয়াৰ সো মাচ অৰ্গানাইজড হে সময়ত সত্যাগ্ৰহ এট ডিফাৰেন্ট প্লেसेस তামিলনাডুত কোন আছিলে সি ৰাজা গোপালাচাৰী মনত ৰবনে বস্তুটো এইবিলাক প্ৰশ্ন খুদিব কিন্তু তামিলনাডুত সত্যাগ্ৰহ কোনে লিড কৰিছিলে সি ৰাজা গোপালাচাৰী হু সি ৰাজা গোপালাচাৰী So First Governor General of Independent India. Yes, first Indian Governor General.
আৰু সেই তেওঁ এজন বিগ লিডাৰ হয় সাউথৰ তো শ্ৰী ৰাজাগোপালাচাৰী তামিলনাডুত মালাবাৰত কোন আছিলে কে কেলাপ্পান আন্ধ্ৰা ৰিজনৰ দিয়া নাই আন্ধ্ৰা ৰিজনতো সত্যাগ্ৰহটো স্প্ৰেড হৈছিলে ওড়িশাত আছিলে গোপাল বন্ধু চৌধুৰী ঠিক আছে এইকেইজনৰ নাম এবাৰ আপোনালোকে ভালকে চালে শ্ৰী ৰাজাগোপালাচাৰী তামিলনাডু বুলি ক'ব পাৰিব লাগিব আৰু আসামত কোন আছিলে কোনবাই ক'ব পাৰিব নি আসামত এইটো আপোনালোকে এপিএসসি কাৰণে দৰকাৰ হ'ব তেতিয়াহ'লে অম্বিকাগিৰি ৰায়চৌধুৰী বিষ্ণুৰাম মেধি আৰু দাণ্ডিৰ সেই তাতো এজন গৈছিলে লীলাধৰ বৰুৱা তো এই সকলৰ নাম আপোনালোকে জানিব লাগিব ঠিক আছে সবে এইটো হোমৱৰ্ক হিচাপে কৰিব লাগিব দেই বেংগলত সূৰ্যা সেন আছিলে ৰিভলিউচনাৰী ৰাইট সূৰ্যা সেনে বেংগলত লিড লৈছিলে চিভিল ডিsobedience মুভমেন্টৰ সময়ত বিহাৰত তো হৈছিলে পেশাৱাৰ ক'ত আছে এতিয়া পাকিস্তান Sir, who led it in Bihar, sir? বিহাৰটো ইয়াত দিয়া নাই সেইকাৰণে ময়ো নাজানো ঠিক আছে Okay. পেশাৱাৰত আছিলে খান আব্দুল গফৰ খান ঠিক আছে খান আব্দুল গফৰ খান তেওঁৰ ফলোৱাৰ্ছ বিলাকক নাম দিলেছিলে খুদাই খিদমতগাৰ্ছ খুদাই মানে গডৰ খিদমতগাৰ মানে কি সাৰ্ভেন্টছ অফ গড বুলি ভাবিব পাৰে আৰু তেওঁলোকৰ ৰেড চাৰ্চ বুলি জনা হৈছিলে কাৰণ কি তেওঁলোকে ৰেড চাৰ্চ পিন্ধিছিলে নেকি So this is an important question, okay? So তেওঁক ফ্ৰন্টিয়াৰ গান্ধী বুলিও কোৱা হয় তো এইকেইটা এডিশনাল ইনফৰমেশ্যন আপোনালোকে জানিব লাগিব আৰু দিস খুদাই খিদমতগাৰ্ছ were ardent believers of what? Non-violence. ঠিক আছে এইকেইটা পইণ্ট মনত ৰ'ল খুদাই খিদমতগাৰ্ছ খান আব্দুল গফৰ খান শোলাপুৰ ধাৰাসানা ক'ত আছে গুজৰাটত আছে তো ধাৰাসানাত সৰোজিনী নাইডু ইমাম সাহেব বা মণিলাল সৰোজিনী নাইডু কোন আছিলে বাৰু তেওঁৰ ওপৰত আমাৰ কি ইনফৰমেশ্যন আছে কোনে ক'ব পাৰিব Sir, Nightingale of India. Sir, INC. First INC. First Woman, individual first woman. satyagrahi. Yes, first Indian woman to become the president of INC. ঠিক আছে আৰু নাইটিংগেল অফ ইণ্ডিয়া বুলিও কোৱা হয় আৰু ফাৰ্ষ্ট গভৰ্ণৰ অফ ইণ্ডিয়া ফাৰ্ষ্ট মানে woman গভৰ্ণৰ অফ ইণ্ডিয়া হয় am I correct ঠিক আছে গুজৰাটতো অবভিয়াছলি হৈছিলে মহাৰাষ্ট্ৰ কৰ্ণাটকা চেন্ট্ৰেল প্ৰভিন্সেছ আমি দেখিছোঁ মণিপুৰ নাগালেণ্ড কোন আছিলে চিনি পাইছেনে ৰাণী গাইদিলিৰ ওপৰত শ্বৰ্ট নোট আহিব APSC ঠিক আছে নে আৰু UPSC-টো আহি যাব so you must prepare a note just 2-3 lines about her United Province মানে বৰ্তমানে UP এতিয়া impact of the agitation কেনেকুৱা আছিলে এই যে civil disobedience movement-টো তাৰ impact কি আছিলে imports of foreign cloth and other items fell boycott কৰি দিছিল foreign cloth আহিছিল ইংলেণ্ডৰ পৰা এতিয়া মানুহবিলাকে যদি নিপিন্ধু বুলিয়ে কৈ দিলে আমি নিজৰ আমি ক্লথ আমি নিজে বৈ লম তো তেতিয়াহ'লে এই ইম্পৰ্ট অফ ফৰেন গুডছটো ফেইল হৈ থাকিলে ফৰেন ক্লথটো বেছিকৈ গভৰ্ণমেণ্ট ইনকাম ফ্ৰম লিকাৰ এক্সাইজ এণ্ড লেণ্ড ৰেভিনিউ ফেল লিকাৰ কাৰণ কি লিকাৰ শ্বপছবিলাক পিকেট কৰি দিছিলে পিকেট মানে কি কৰিছিলে যাব নিদিছিলে লিকাৰ কিনিবলৈ মানুহবিলাকক কৈছিলে আপোনালোকে ফৰেন লিকাৰ নিকিনিব নেকি কৈছে ইনফেক্ট লিকাৰে নিকিনিব বুলি কৈছে Elections to the Legislative Assembly were largely boycotted. So, এই যে আমাৰ Legislative Assembly যিখিনি আছিলে Provincial Legislative Assembly, Central Legislative Assembly, ইয়াৰ elections বোৰ boycott কৰি দিছে। ঠিক আছে?
এইটো আছিল আমাৰ ইম্প্যাক্ট অফ দি এজিটেশন কোনবা কি প্ৰশ্ন দিব বিচাৰিছে নাই এখিনিতে ইজি বুজি পাইছে সব কি জানে কাৰো কিছু ডাউট নাই আশা কৰিছো এতিয়া আমি চাম এক্সটেন্ট অফ মাস পাৰ্টিসিপেশন আমাৰ মাস পাৰ্টিসিপেশন টু কেনেকুৱা ধৰণৰ আছিল ঠিক আছে women Gandhi had specially asked women to play a leading part in the movement এই সময়ত women এ বহুত ডাঙৰ ৰোল প্লে কৰিছে সো এই যে আমি কথা পাতিছিলো women movement women বুক ঘৰপা ওলাই আহিব পাৰিছে আৰু 50% Indian জাগ্ৰত হৈ গৈছে women আহাৰ লগে লগে so this movement was a huge success because of this participation women যেটা দেখিলে তেওঁলোকৰ worth to equal no তেওঁলোকে যেটা আহিছে হে আন্দোলনটোত কিমান strong হৈ গৈছে তেওঁলোকৰ ভয়েসেৰে Students and youth played the most important and prominent part in the boycott of foreign cloth and liquor. The students bilake a boycott of foreign cloth bahut beshi guruত্ব দিছে তেওঁলোকে success বনাইছে এই বস্তুটো So women are students আমি পালো Muslims The Muslim participation was nowhere near 1922 ইয়াত ইমান হিন্দু মুসলিম ইউনিটি আছিল কিন্তু এতিয়া more communalism আহি গল যে তো হে কারণে পার্টিসিপেশন মুসলিমস বিলাকৰ কম হল আৰু হিন্দু রাইট উইংৰো বহুত কম হৈ গল এটো সিভিল ডিসঅবিডিয়েন্স মুভমেন্টত because of appeals by muslim leaders সকলে appeal কৰিছে to stay away from the movement তো হে কারণে মুসলিম পার্টিসিপেশন এটুত কম compared to আমাৰ non cooperation movement merchants are petty traders Merchants, they were very enthusiastic. Enthusiasm Traders, associations, and commercial bodies were active in implementing the boycott, especially in Tamil Nadu and Punjab. Traders foreign goods to ban traders foreign bostu so they are doing it for nationalistic purposes. Nation of karne. আৰু এই ট্ৰেডাৰ্স সকলৰ কিমান নিজৰ লোকসান কৰি দিছে তথাপিও তেওঁলোকে ডিসঅবিডিয়েন্স মুভমেন্টটো সাকসেসফুল কৰিছে Tribals were active participants in central provinces তো আমি কি পাই আছো এটা লিংক দিছেন সেন্ট্রাল প্রভিন্সেস আর ট্রাইবেলৰ লিংকটো আপোনাক মন কৰক এটো আমাৰ মডাৰ্ন ডে লৈকে থাকিব তেতিয়া হলে ট্রাইবেলস বুলি ক'লে আমি সেন্ট্রাল প্রভিন্সেস এমপি ছত্তীশগড় ঝাৰখণ্ড এখিনি সাম মহাৰাষ্ট্ৰটো আছে কৰ্ণাটকটো আছে ৰাইট workers participated in Bombay Calcutta Madras Solapur etc workers of participation to আছে কিন্তু হিমান নাই যিমান students আছে বা women আছে বা peasants আছে peasants were active in the United Province behind Gujarat peasants bila bahut active asile এই movement so you must see eto hodibo je what was the nature of mass participation in civil disobedience movement so ami ekhini kotha kobole bibhinno type of masses or types ase government response efforts for truce government e keneke respond korile government bor obostha to beya hoy gol he homayot it faced the classic dilemma of damned if you do or damned if you don't Gandhi jeta koi dile viceroy jesa moi enake dan dile moi jatra kori asu technically aap rok sako to rok lo bile koi dile aru kintu this person was in dilemma ki koribo etia eok jodi marpit kori de etia gute manu bilake kobo je অত্যাচাৰ কৰিছে নে কব আৰু যদি এই মানুহটো ইয়াত যদি গয়ো পাই যায় তেতিয়া লটো ব্ৰেক কৰি দিব তেতিয়াও ব্ৰিটিছৰ মানুহবিলাক কব তই একো কৰা নাই বুলি সো কিবা এটা কৰিলো বিপদ হৈ গৈছে আৰু উল্টা গান্ধীয়েটো সবে কৈ দিছে উল্টা you do not hit anybody you get hit but you do not hit man so এনেকুৱা কৈ দিয়াৰ কাৰণে নন ভায়োলেন্ট মেথড টু বৰ বেছি ট্ৰিকি হয় টু নন ভায়োলেন্ট হৈ থকা মানুহবিলাক what will you do একো কৰিবলৈ উপায় নাই গভৰ্ণমেণ্টৰ ওচৰত If force was applied, the Congress cried repression.
and if little action taken, the Congress cried victory. Ekko nokoile Congress kobo ei dekhile amar joy hol neki simibo. So ifalo bipod ar hifalo bipod hoy gose governmentor. So to dilemma pori gose. ঠিক আছে In July 1930, the Viceroy, Lord Irwin, suggested a round-table conference and reiterated the goal of dominion status. So, a dominion status to ki hoise? Dominion status to really koise Lord Irwin. Are etu Congress kenuka bahut bhal pabo ni dominion status pale mane? What do you think? Napai. Lord মানে এতিয়া কো ডমিনেন্স এতিয়া গুটে ফাইটে হৈ আছে কমপ্লিট ইন্ডিপেন্ডেন্সৰ কাৰণে আচ্ছা মোক এটা কব লব কমপ্লিট ইন্ডিপেন্ডেন্স ৰিজল্যুশনটো কোনটো সেশন অফ কংগ্ৰেছত লোৱা হৈছিল Lahore session 1929. Lahore session 1929 বাপৰে এতিয়া ইয়াৰ প্ৰেসিডেন্ট কোন আছিল Jawaharlal বাপরে সবে শুন জানে কথাবিলাক In August 1930 তো লর্ড আরউইনে কি টুক দিছে টুকটো আৰু ভুল যাব নেকি মানুহবিলাক তেতিয়া ডমিনেন্ট স্ট্যাটাস দিন বুলি কৈছে So in August 1930 the Nehrus and Gandhi unequivocally reiterated the demands of 1930 কি ডিমান্ড কৰিলে তো ডমিনেন্ট স্ট্যাটাস দিন বুলি কৈছে তেওঁলোকে বিচাৰিছে রাইট অফ সেসেশন ফ্রম ব্রিটেন ব্রিটেনৰ পৰা আমাক বেলেগ লাগে আমাৰ ব্ৰিটেনৰ ৰুল নালাগে আমাক কমপ্লিট ন্যাশনাল গভর্নমেন্ট পুরা আমাৰ ন্যাশনাল গভর্নমেন্ট হ'ব লাগিব উইথ কন্ট্রোল ওভার ডিফেন্স এন্ড ফাইনান্স মন আছে এই যে ব্রিটিশ সকল যেতিয়া আহিছিলে প্ৰথম ডিফেন্সটো অ্যাটাক কৰিছিলে কেনেকে কোনটো পলিসি দি পিনে ডিফেন্স তো লৈ লৈছিল নহয় আমাৰ স্টেটস বিলাকৰ পৰা আমাৰ এই জিবিলাক পৰাস্ত কৰা স্টেটস বিলাকৰ পৰা কেনেকে লৈছিল ডিফেন্স তো subsidiary alliance. Very good. Subsidiary alliance. Our finance to কেনেকে লৈ লৈছিল দিৱানী ৰাইটস মনত আছে না এতিয়া উল্টা গুটে চক্ৰটো উল্টা হৈ গৈছে এতিয়া কংগ্ৰেছে উল্টা ডিমান্ড কৰিছে যে আমাক ফাইনান্স তো লাগিব আমাক ডিফেন্স তো লাগিব সো people are now aware politically যে sovereign nation এখনৰ মেইন বস্তুটোৱে হৈছে ডিফেন্স এন্ড ফাইনান্স তো ইমান মানুহবিলাকে পঢ়া শুনা কৰি পিনে তেওঁলোকে সবকে বুজাব পৰা হৈ গল যে আমাক ডিফেন্স তো যদি আমি কন্ট্ৰোল কৰিম ফাইনান্স তো তেতিয়া হলে আমি ফ্ৰী হৈ গলছোন বুজি পালানে সো সভারেন স্টেট খনে আমি মনত আছে ফেডারেল স্টেট খন কেনেকে বনে বিকজ ডিফেন্স হৰ হৈ থাকিলে কৰিব নোৱাৰে ৰাইট সো সেইকাৰণে ফেডারেল স্টেট বনে এতিয়া পিপল আৰ সো অ্যাৱেৰ এবাউট পলিটিক্স যে তেওঁলোকে ডিফেন্স ডিমান্ড কৰিছে আৰু ফাইনান্স ডিপাৰ্টমেন্টটো ডিমান্ড কৰি দিছে independent tribunal to settle Britain's financial claims So independent tribunal kon thakibo to settle Britain's financial claims. Amak jete independence dia hobo tetia jibu Britain e pabologia bostu ase hebu karone independent tribunal ta lagibo British tribunal hole no hobo enko dhornor demand bu korise eta demand bu bahut beshi high hoy goise complex hoy goise bahut detail hoy goise dekhise na iman detailot hoyto 1857 ot gomey pona jile ki lage teonko Bahadur Sahake ulta ghurano niki enko dhornor kotha etia these people know what to demand these people are very aware and conscious etia ei bujite demand kori dise amak independence pura lagibo defense finance or financial claims of independently koim tetia talks to hobo niki talks broke down at this point kotha botra bondho aru het homator ঠিক আছে সো গুটে ইন্ডিয়া খন রুল কৰিবলে দিগদাৰ হৈ গৈছে মানুহে ট্যাক্স পে কৰা নাই মানুহে নমনা হৈ গৈছে বহুত দিগদাৰ হৈ গৈছে ফাৰ্স্ট ৰাউন্ড টেবল কনফাৰেন্স নৱেম্বৰ 1930 পা জানুৱাৰী 1913 লে পাতিছে এটা কংগ্ৰেছে নাজাম বুলি কৈ দিছে সো বহুত দিগদাৰ হৈ গৈছে উইদাউট এটা কংগ্ৰেছ এটা নাযায় ফলে সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট কন্টিনিউ হৈ থাকিব আৰু যিমানে সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট কন্টিনিউ হৈ আছে গুটে মানুহবোৰ হাৰপাই গৈ আছে ঠিক আছে
The first roundtable conference to কি হল এনেকুৱা এটা ঘটনা. This was the first ever conference between the British and the Indians as equals. দেখিছেনে ফার্স্ট রাউন্ডটেবল কনফারেন্স তো পাতিছে ব্রিটিশে ইন্ডিয়ানস এজ ইকুয়ালস. এই ইকুয়ালটো আপোনালোকে দেখিব এই ৰাউণ্ড বস্তুটো. ৰাউণ্ড টেবল মানে কি? ৰাউণ্ড টেবল এখনত বহাৰ মানে কি আমি আপোনাৰ ইকুৱালিটি দিছো. দেখিছেনে? তো ৰাউণ্ড টেবল কনফাৰেন্সৰ মিনিংটো হেতু. এনেকুৱা টেবল হলে কি হ'ব? ইয়াত সিএম বহি থাকিলে বা কোনবা বহি থাকিলে পিএম বহি থাকিলে আৰু বাকি মানুহবোৰ ইয়াত বহিলে. So you must understand the symbolism behind this round table. Round table মানে you are equal. You are sitting on a round table, you are equal. In this table you are not equal. তবে ধৰ পাৰিছে নে এটা বুজি পাইছে নে round table ৰ significance টো? তো আপোনাক গোল বস্তুটো কিয় round হেতু যদি কোনোবা সুধি দিয়ে round table conference টো কিয় round হয়? ঠিক আছে ধৰিব পাৰিলে নে পইণ্টটো সবে? Yes, no? Sir. Yes, sir. Yes. While the Congress and the most business leaders boycotted the first roundtable conference. Business leaders, mane ki? Bourgeois. Bourgeois hakole, now bourgeois is supporting whom? Congress. Etia, this bourgeois was very very new, নহয় জানো? Ama Indian capitalist nasile, right? Tatas and Birlas were not so very rich at that time. Yes, they were the richest, but still they could not, topple governments. But now this business is very বহুত ওপৰত গুছি গ'ল. The business now controls everything. So হেতু সময়ত you will see business class leaders boycotted the first roundtable conference. The Muslim League, the Hindu Mahasabha, the liberals, princes attended it. So আমাৰ যে প্ৰিন্সেছ বিলাক আছিল যে প্ৰিন্সলি ষ্টেটছ বিলাকৰ আৰু যিসকল লিবাৰেলছ আছিল অকমান তেওঁলোকেও এটো এটেন্ড কৰিলে. বাট আইএনসি এটেন্ড নকৰিলে. এটেন্ড নকৰা কাৰণে কি হৈছে? হিন্দু মহাসভা গৈছে, মুছলিম লীগ কৈছে, ৰাউণ্ড টেবল কনফাৰেন্সত বহিছে, কৈছে যে কংগ্ৰেছ নাহিলেতো আমি একোৱে কৰিব নাই, আমি ইয়াত সিদ্ধান্ত লৈয়ে গ'ল লাভ নাই যদি কংগ্ৰেছ নাহে. তো কংগ্ৰেছক আপোনালোকে আনিব লাগিব প্ৰেছাৰ দিছে. কংগ্ৰেছে বহুত কথা নামানে, আপোনালোকে আমি এটা ডিসিশনটো লম, তাৰপৰা কংগ্ৰেছে মানা কৰি দিলে আমাৰ এনেই ৱেষ্ট যাব. সো সেইকাৰণে কৈছে আপোনালোকে প্ৰথমতে আমিতো আহিমেই, কংগ্ৰেছকো লৈ আহক আপোনালোকে. তো এতিয়া সেইকাৰণে আৰবিনে উপায় নাপায় গান্ধীৰ লগত এখন পেক্ট কৰিবলগীয়া বাধ্য হৈ গ'ল. এই পেক্টখনো কি আছিলে? লেট আছ সি. গান্ধী আৰবিন পেক্ট. আৰবিন কোন আছিলে? Viceroy. Very good. A pact was signed between the Viceroy representing the British government and Gandhi representing the Indian people in Delhi. So to Delhi Pact boli koy because it happened in Delhi on February 14, 1931. February 14 to sobo monot thakibo ne baru? February 14, 1931. ঠিক আছে? 1931 to he pahoi jabo na lagise mon. So 1931 মানে 1930 পিছত আছে আৰু 1932 আগত আছে. তো এনেকে আপোনালোকে মনত ৰাখিব আৰু simple. The Delhi Pact, also known as Gandhi-Irwin Pact, placed the Congress on an equal footing with the government. দেখিলে নে? তো Congress মানে একেলগতে equal footing হৈ গ'ল যেতিয়া এটা pact sign কৰাই দিলে. So these are political gains of the Congress. Government negotiate কৰিবলগীয়া হৈ গৈছে. যেনেকে আগতে ব্ৰিটিছে negotiate কৰিছিলে নহয় হায়দৰাবাদৰ লগত বেলেগ বেলেগ কৰি মিলি, তাৰপৰা আকৌ আৱাধৰ লগত negotiate কৰিছিলে বেলেগকে. এতিয়া গোটেই হায়দৰাবাদ আৱাধ এইবোৰ গোটেই মিলি পিনে ইউনাইট হৈ গ'ল ন মানুহবোৰ. এতিয়া ব্ৰিটিছে negotiate কৰিবলগীয়া হৈছে এই ইউনাইটেড পিপলৰ লগত. That's the power you have while you are united. Irwin, on behalf of the government, agreed on. Irwin kisman bostu mani lole. Immediate release of all political prisoners, none convicted of violence. So immediately release koibo dile all political prisoners ji hokole violence kora nai. ঠিক আছে?
remission of all fines not yet collected. এতিয়ালৈকে যিকিটা ফাইন কালেক্ট কৰা নাই একটা remission কৰি দিবলৈ কৈছে ঠিক আছে return of all lands not yet sold to third parties এতিয়া ব্ৰিটিছে কি কৰে এনেকুৱা যি সকল মানে মানুহ প্ৰটেষ্ট কৰে তেওঁলোকৰ ল্যান্ড টু কনফিস্কেট কৰি লয় তো এনেকুৱা অত্যাচাৰী আছিল তো অকল কনফিস্কেট কৰাই নহয় সোলও কৰি দিয়ে থাৰ্ড পাৰ্টিলে তো এইবিলাক বেয়া lenient treatment to those government servants who had resigned so lenient treatment কৰিম যি সকল গভৰ্ণমেণ্ট সাৰ্ভেন্টে ৰিজাইন কৰিছে তেওঁলোকে ঘূৰি আহিলে আমি বেছি ষ্ট্ৰিক্ট পানিশমেন্ট দিও এনেকৈ তেওঁলোকে ৰাজি হল এইখিনিলে ক্লিয়াৰ হল সকলোৰে yes নে no বাট আউট আছে কিবা Yes, sir. yes okay right to make salt didle ni abo nai dia right to make salt in coastal villages for personal consumption eto right to make salt to main asile idea kintu right to make salt for personal consumption dise not for sale karon ki eto to sale to whole government e koribo salt or selling to etia salt or selling to government e kore niki na private e kore Private, sir. private okay so he moi kene hodisu because you must understand je agote sarkare bikri korisil bostu sarkar production korisil etia sarkar production kore oil production kore coal production kore right so kisman bostu very limited bostu ase jetu sarkare eta production kore ঠিক আছে বেছিভাগ বস্তু কি কৰিছে তেওঁলোকে FDI ও আনি দিছে মানে প্ৰথম তো প্ৰাইভেটৰ কাৰণে ওপেন কৰি দিছে আৰু not only private but foreign investment can also come বুলি কৈ দিছে ঠিক আছে কোনবা কিবা সুধিব বিচাৰিছে কাবা মাইক তো অন হৈ আছে right to peaceful and non-aggressive picketing কেনেকুৱা ধৰণৰ ৰাইট পাই গৈছে দেখিছেনে right to peaceful and non-aggressive picketing এটা অধিকাৰ হিচাপে দি দিছে আৰবিনে withdrawal of emergency ordinances বহুত emergency ordinances লৈ আহিছিলে ব্ৰিটিছ চৰকাৰে to crush the CDM তো হেবোৰ গুটেবোৰ withdraw কৰি দিলে ঠিক আছে আৰু ভাইসৰয়ে কোন কিটা বস্তু মানি নললে হেকিটা বহুত সাংঘাতিক হ'ব public inquiry into police excesses এটা গান্ধী কেনকুৱা ডিমান্ডটা কৈছিলে যে এই যে পুলিচে যে অটোপালি হোপা কৰিলে এটো এটা পাবলিক এনকুৱাৰী হ'ব লাগে মানুহবিলাকে নিজে এনকুৱাৰী কৰিব পুলিচৰ এক্সেছত তো এটো নিদিলে কিন্তু ঠিক আছে আৰু এটা বহুত সাংঘাতিক বস্তু নিদিলে কমিউটেশন of Bhagat Singh and his comrades death sentence to life sentence সেই বস্তুটো নকৰিলে আৰু এইটো বস্তু বেয়া হল কথাটো কাৰণ ভগত সিংৰ ফাঁসিটো ৰখাবলে নিদিলে গান্ধী demanded this but হে নকৰিলে তাৰপিছত Gandhi on behalf of Congress agreed to suspend the CDM ঠিক আছে আমি CDM to suspend কৰি দিম আৰু আমি কথা পাতিমগে গৈ পিনে RTC ঘৰনিয়া মেজ মেলত আমি কথা পাতিমগে বুলি ক'লে ঠিক আছে আমি যাম বাৰু 3 constitutional questions হে সময়ত RTC ত কথা পাতিবলৈ গৈছিলে এটা হল ফেডাৰেশন সবে গম পায় নে ফেডাৰেশন সবে ক্লিয়াৰ ফেডাৰেশন কি হয় মোৰ প্ৰশ্নটো হৈছে is India a federation yes or no It's a quasi-federal. No, sir. Yes. no India is not a federation India is quasi-federal Quasi-federal. fully federal নহয় quasi-federal হয়
Indian responsibility মানে আমি নিজৰ ministers যিবিলাক executive হ'ব আমাৰ ministers আমাৰ হ'ব আৰু তেওঁলোকে responsible to legislature হ'ব তো আপুনি গম পাইছে না আমাৰ যে বৰ্তমানৰ কনস্টিটিউশন খন কেনেকৈ আহিছে বিকজ এই ফ্ৰীডম স্ট্ৰাগলটোতে আমি বুজি পালো আমি বাছি ললো এটো কথা যে আমি মিনিষ্টেৰিয়েল ফৰ্ম অফ গভৰ্নমেন্ট কৰিম যত মিনিষ্টাৰ্স থাকিব সেই মিনিষ্টাৰ্স সকলক আমি জবাবদেহি কৰিম থ্ৰু পাৰ্লিমেন্ট ঠিক আছে নে পাৰ্লিমেন্টাৰী ফৰ্ম অফ গভৰ্নমেন্টটো আমি এই ফ্ৰীডম স্ট্ৰাগলতে আমাৰ ডিমান্ড হিচাপে আছিল সো আফটাৰ ইন্ডিপেন্ডেন্স আমি পাৰ্লিমেন্টাৰী সিস্টেম অফ গভৰ্নমেন্ট ললো না কি প্ৰেসিডেন্সিয়াল ফৰ্ম অফ গভৰ্নমেন্ট বা মনাৰ্কি তো প্ৰশ্নই নাহে কিন্তু প্ৰেসিডেন্সিয়াল ফৰ্ম অফ গভৰ্নমেন্টটো কিয় নললো কাৰণ কি আমি আগতে এখন ৰেসপন্সিবল গভৰ্নমেন্ট মানে যি জবাব দিব reservations and safeguards defense external affairs minorities financial credit etc এইবিলাকৰ ওপৰত কথা পাতিলে হেতু আৰু কথা পাতিছিলে মানে ৰাউণ্ড টেবুল কনফাৰেন্সত এই যে ৰিজাৰ্ভেশন যে এতিয়া আছে কেলে আছে হিষ্টৰিক্যালি ৰিজাৰ্ভেশনস এটা ৰিজাৰ্ভেশন অফ পলিটিক্স হৈছিল তো এই কাৰণে আজি পৰ্যন্ত ৰিজাৰ্ভেশনটো আছে ঠিক আছে ৰিজাৰ্ভেশন ওয়াজ এ ডিমান্ড সেফগার্ডস ওয়ার এ ডিমান্ড তো এইকেইটা কনস্টিটিউশনাল কোয়েশ্চনস দেখিছেনে তো এই ৰাউণ্ড টেবুল কনফাৰেন্সৰ পৰা আমাৰ বৰ্তমান কনস্টিটিউশন খনৰ প্ৰভাৱ আছে ইভালুৱেশ্যন অফ CDM এটো আমি এতিয়া এক মাৰ্কস দিব লাগিব CDM মুভমেন্টটো কিমান সাকসেসফুল হল 100 অফ কিমান দিব আমি ইয়াক চাওঁচোন Gandhi Arvind Pact was not a retreat. এটো কব যে এটো ফেইল হৈ গল Gandhi Arvind Pact হৈ গলছুন তো এটো ফেইল নহয় কিয় নহয় কাৰণ কি mass movements are necessarily short lived যেনেকৈ আপুনি দেখিলে কা আন্দোলন কিমান short lived আছিল mass movements বোৰ তেনেকুৱা হয় short lived হয় কিন্তু আমি হেতু কব নোৱাৰো যে এটো ৰিট্ৰিট হয় বুলি capacity of the masses to make sacrifices unlike that of the activists is limited মানুহসকলে একেবাৰে স্যাক্রিফাইসেস কৰি থাকিব নোৱাৰে কেদিনমান আহি পিনে আন্দোলনটা যোগ দিব পাৰিব তাৰপিছত খেতি সময় আহি যায় নহয় তাৰ পিছত বেলেগ ট্ৰেডটো চলাব লাগে বেপাৰ বাণিজ্য কৰিব লাগে এই কাৰণে there were signs of exhaustion মানুহ ভাগৰিও পৰিছে after September 1930 especially among shopkeepers তেওঁলোকে কিমান দিন দোকান বন্ধ কৰি ৰাখিব merchants who had participated so enthusiastically তো তেওঁলোকৰ মাজত অকমান এক্সজশন আহি গৈছে তেওঁলোকৰ দোকান বেছি দিন বন্ধ কৰি ৰাখিব নোৱাৰে মানুহবিলাকো লৰা ছোৱালী কেঁচুৱা মানে খাব লাগিব নিজেও খাব লাগিব ন so you must understand this so the movement had its own successes আৰু এতিয়া আমি চাওঁচোন কম্পেয়াৰ কৰি পিনে নন কোঅপাৰেশন মুভমেন্টৰ লগত কেনেকৈ কম্পেয়াৰ হয় The stated objective this time was complete independence. আমি এটো জানিলো already. Not just remedying two specific wrongs and vaguely worded Swaraj. এতিয়া Swaraj to কি আছিল বৰ বেছি 1920 movement to Swarajৰ definition ভালকৈ clear নাছিলে. Now it meant complete independence. ঠিক আছে? The methods involve violation of law from the very beginning. প্ৰথমৰ পৰাই violation of law কৰি আছে civil disobedience movement and not just non-cooperation with foreign rule. ঠিক আছে এতিয়া আমি foreign rule নামানো বুলিয়ে এতিয়া প্ৰথমৰ পৰাই violation of law কৰি আছে আমি নিজৰ law মানিম আমি foreign law কিয় মানিম There was a decline in forms of protest involving the intelligentsia. এতিয়া ন এই intelligentsia যিয়ে প্ৰথম কংগ্ৰেছৰ moderates হৈ পিনে ওলাইছিলে তেওঁলোকৰ ৰোলটো একদম কম হৈ গৈছে আৰু এই লয়াৰ্স সকলে হিমান প্ৰেক্টিস গিভ আপ নাই কৰা গান্ধী asked lawyers to give up practice in 1920-22 মুভমেন্টত সবে বহুত ভালকে এটো কাম কৰিছিলে but now তেওঁলোকে ইমান কৰা নাই students giving up government schools to join national schools and colleges এনেকুৱা ধৰণৰ কাৰ্যবিলাকো হোৱা নাই এইবাৰ মুভমেন্টত কিন্তু এওঁলোক ইমান বেছি পাৰ্টিসিপেট নাই কিন্তু আৰু আসামে পাৰ্টিসিপেট কৰিছে হেতু আমি দেখিম Muslim participation was nowhere near the NCM level. Eto ami buzilu. No major labor upsurge coincided with the movement. Kuno dhoroner ei je labor
লেবাৰ মুভমেন্ট এটা লগতে নহল লেবাৰ সকলে বহুত ডাঙৰ এটা পোৰশন ওয়াৰ্কাৰ্স ন ওয়াৰ্কাৰ্স সকলৰ এই মুভমেন্টত ইমান পাৰ্টিসিপেট নকৰিলে but massive participation of peasants আৰু ইন্ডিয়া to peasants আছে সকলে peasants massive participation of peasants and business groups peasants are business groups compensated this for decline of other features এই সকল new groups হুমাইছে আন্দোলনত and these are big influential groups peasants of বা business groups of ঠিক আছে so this number 6 point আপোনালোকে ভালকে চাব এটো point ঠিক আছে the number of those imprisoned was about 3 times more this time yes folks Sir, but why only these two groups participated in those? কিয় participate কৰিলে কাৰণ কি গান্ধীয়ে he was a person যি masses লৈ গল যে গাঁৱে ভূঞে ট্ৰেভেল কৰি কৰি peasants বিলাকক বুজালে যে ব্ৰিটিছ ৰুলটো কিমান শয়তানি ৰুল হয় তো তেওঁলোকে বুজি পাই গল যেতিয়া তেওঁলোকে পাৰ্টিসিপেট কৰিব আহি গল আৰু গান্ধীৰ যেটো নন ভায়োলেন্স আছিল ন ইট ইজ ভেৰি এপিলিং এটা যদি আপনি যদি উলাই যায় কয় যে আমি এটো লটো বেয়া হয় দিস ইজ ৰং আৰু আমি এটো প্ৰটেষ্ট কৰিম কোনো একো মাৰপিট কৰিব নাই আমি জাস্ট গৈ পিনে তাত থিয় হমগে আমাক কোনোবা মাৰিলে আমি মাৰ খাম তো এনেকে কৰ্নিকেল উইমেন বিলাকে তো ফাইট কৰিব নোৱাৰে তেওঁলোকে এটো থৰ প্ৰটেষ্টত জয়েন কৰিব পাৰে all people who cannot fight back ঠিক আছে আমাৰটো কেদিমানে আছে আমি ইয়াত জয়েন কৰোগে আমি মাৰ খাই মৰিলো যদি আমাৰ এটো লাভ হ'ব ন so he karone this method was very appealing non violence et method to and he karone peasants bilake তেওঁলোকে জয়েন কৰিলে বহুত বেছি business groups তেওঁলোকে violence নিবিচাৰে না business groups bilake so Gandhi's মানে method was very appealing Appealing for these two groups. Yes, sir. yes আপনার কিটা গান্ধী কেন না ভাবিব যে he was very weak or something he was very strong on the contrary তেওঁ যদি মানুহক সবকে ভায়োলেন্স কৰি উলাই আহিলেন তো তেনেকে উলাইলে আহিলেন ন কিন্তু কথাটো হল যে মানুহবিলাক বুঢ়া মানুহ এটো মোমেন্টে পাৰ্টিসিপেট কৰিব পাইছে when the cry is for non violence ঠিক আছে so they know that they are standing for right so এনেকুৱা ধৰণৰ ideas which makes non violence are very important tool in the hands of the people ঠিক আছে the number of those imprisoned was about 3 times more this time তাৰমানে বহুত বেছি masses participation হৈছে 3 times more imprisoned হৈ গৈছে যেতিয়া তাৰমানে mass participation real অৰ্থত এটো মুভমেন্টতে আহিছে the congress was organizationally stronger তো কংগ্ৰেছে একদম লাস্ট মাইল অফ ভিলেজেস হলকে এই নিউজ তো লৈ গৈছে তেওঁ ইনফরমেশন লৈ গৈছে যে ব্রিটিশ রুল শুড বি gone from India আমাক কমপ্লিট ইন্ডিপেন্ডেন্স লাগে সেই বুলি কংগ্ৰেছৰ মানুহবিলাকে কাম কৰিবলৈ পাৰিছিল তেতিয়া ঠিক আছে এতিয়া আমি আহিলো Karachi Congress session 1931 this is an important session so আপোনালোকে মনত ৰাখিব লাগিব Karachi Congress session ৰ কথা 1931 এটো সময়তে আৰউইন পেক্ট হৈছিল এই আৰউইন পেক্ট টু হহাৰি জনাবলে এটো হৈছিল মাৰ্চ 1931 মাৰ্চ হোৱা মানে কি হল it is a special session normal session to কোন কিহত হয় কওকচোন বাৰু December. very good December. so মাৰ্চত হৈছে Karachi session Karachi বুলি কলে স্পেশাল মনত ৰাখিব Karachi is a special session March 1931 হৈছে to endorse the Gandhi Irwin Pact or Delhi Pact to endorse koribole ei session to hoise 6 days before the session ki hol 6 days before the session Bhagat Singh Sukhdev or Rajguru executed ei je Gandhi Irwin Pact je Gandhi je nidile to commutation demand to accept no hol so etia Bhagat Singh was executed আৰু হেতু গান্ধীজীৰ ফেইলিয়াৰ বুলি গান্ধী was shown black flags মানুহ ভাবিছিলে গান্ধী was so popular তেওঁ কলে মানে ভাইসৰয় মানি ললে হেতেন আৰু ভগত সিং হয়তো ফাঁসি নহলতেন এনেকে ভাবিছিলে তো হেতু কাৰণে
Gandhi was shown black flags. So people are politicized. People have a right to show black flags. So Gandhi was shown black flags because of his failure. Isn't it? তাৰপিছত আমি চাওঁ Karachi resolution যি কাৰণে নেকি Karachi sessionটো famous হয় famous এটো ইয়াৰ এই Karachi sessionৰ impact আজি পৰ্যন্ত আছে while disapproving of and dissociating itself from political violence the Congress admired the bravery and sacrifice of the three martyrs see Bhagat Singh also respected Gandhi or Gandhi also respected Bhagat Singh but their political methods were different. Our methods were different. So Bhagat Singh was a socialist. Aru teo jitu bomb blast korile hetu Gandhi method lo ekebare Gandhi could not endorse. Thik ase? That's why also Gandhi could not put pressure. Aru because of his own principle of non-violence. Thik ase? But admire koisile he bravery too. Apnalage dekhibo tetia ইজনে হিজনক হলে admire কৰি থাকে unlike today people do not admire each other কাৰণ কি হেমত সবে তো ন্যাশনাল ইন্ডিপেন্ডেন্স বিচাৰিছে ন মানে সবৰ এটাই গোল আছে এই কাৰণে they keep on admiring each other for bravery and sacrifice of these three martyrs তেওঁলোকে এটা আলোড়নৰ সৃষ্টি কৰি দিছিলে তেওঁলোকৰ ত্যাগৰ বলিদান কৰি Delhi Pact was endorsed the goal of Purna Swaraj reiterated reiterated kora hol akobar purnobar erko hol two resolutions pass kora hol eta hol fundamental rights ami je fundamental rights ami kiyo pohibo lagibo because fundamental rights amar koka hote bicharisile fundamental rights ami bicharisilo ami fundamental rights bichara karone aji ami fundamental rights paisu এটো হেতু বহুত ডাঙৰ কথা ফান্ডামেন্টাল ৰাইটস কোড আহিছে বুলি কলে আপোনালোকে কব পাৰিবনে লাহোৰ সেশন বুলি কৈ দিবনি কোনোবাই Karachi সেশন মনত থাকিবনে Karachi সেশনতে এই ফান্ডামেন্টাল ৰাইটসৰ কথা উল্লেখ কৰিছিল সি মানুহবিলাক কি ডিমান্ড কৰিব পৰা হৈ গলগে তেওঁলোকে কিমান এনলাইটেন হৈ গলগে ঠিক আছে নে ইয়া স্যার ও एक कराची सेशনত তো অলরেডি মুসলিম লীগে মানে জিওগ্রাফিক্যাল ইন্ডিকেশন তো দিয়ে দিছিলে সাগে মানে এইখিনি সময়ত যে আমাৰ এই লাহোৰ কৰাচি এইখিনি জায়গা লাগিব তো তাতে মানে কংগ্ৰেছ সেশন কৰাৰ মানে কিবা পলিটিক্যাল ৰিজন আছিল নেকি তেতিয়া হেতু মানে মুসলিম লীগক সিৰিয়াসলি তো লোৱা নাছিলে তেতিয়ালৈকে সিৰিয়াসলি লোৱা নাছিলে আৰু গোটেইখন ইন্ডিয়াই হৈ আছিল আৰু ইয়া মেবি হেতু থাকিব পাৰে কৰাচিত সেশন কৰবাৰ ঠিক আছে লাহোৰত সেশন কৰবা সবতে সেশন কৰা থাকে তো অসমত সেশন হৈছে না বাৰু হৈছিলে পাণ্ডু yes people are aware of that so national economic program a to hai aru eta dangor bostu so 1857 on manho economic program ki asile they had no idea about this economic buli kole ki bostu hetu hotu gom na pabo etia these people are aware that teoloke independence to pai jabo kintu amar economic program to kenukwa hobo ami ekhon capitalist state hoy jam niki ne ami socialism to lom ne kenukwa hobo ne ami mixed economy lom economic ami activities bu keneke korim pune production bila control koribo hetu economic program eta loisile so ei duta big resolutions loise during Karachi session ঠিক আছে resolution on fundamental rights a fundamental rights or resolutions the loisile a fundamental rights kata sound sunami free speech or free press amak lagibo so এইটো আছে নে এতিয়া আমাৰ কনস্টিটিউশনত কব পাৰিবনে কোনোবে আছে নে yes or no Yes, sir. yes আপোনালোকে এতিয়া গম পাইছে যে এইবোৰ বস্তু কোৰ পৰা আহিলে আমাৰ কনস্টিটিউশনত right to form associations আপোনালোকে association form কৰাটো আপোনালোকৰ অধিকাৰ হয় হেতু বিচাৰিছে কংগ্ৰেছ মানুহবিলাকে নেশনালিষ্ট মানুহবিলাকে বিচাৰিছে right to assemble হে সময়ত right to assemble নাছিলে আড্ডা মৰাটো এটা অধিকাৰ হয় আপোনালোকৰ
এইটো নাছিলে তেতিয়া ইউনিভাৰ্সেল এডাল্ট ফ্ৰেঞ্চাইজ সেইটো তো সবে গম পায় ইউনিভাৰ্সেল এডাল্ট ফ্ৰেঞ্চাইজ মানে কি equal legal rights irrespective of caste creed and sex right to equality বিচাৰি দিছে এইটো আছে আমাৰ আৰ্টিকল 14 ৰ পৰা আছে right to equality neutrality of state in religious matters so আমাৰ যে secularism to কৰ পৰা আহিছে দেখিছে না it's rooted in a national struggle তে আমি এখন caste state বনাব বিচৰা নাই আমি এখন ৰিলিজিয়াস ষ্টেট বনাব বিচৰা নাই আমি ষ্টেটক নিউট্ৰেল ৰাখিবলৈ কথা কৈছিলো তেতিয়া যাতে ষ্টেট ৰিলিজিয়াস মেটাৰ্ছত একো মাত নামাতে ফ্ৰী এণ্ড কম্পালসৰি প্ৰাইমাৰী এডুকেশ্যন যেটো এতিয়া আমাৰ ৰাইট হিচাপে আছে ৰাইট টু কি বুলি কয় এটো এডুকেশ্যন ৰাইট টু এডুকেশ্যন আচ্ছা ভেৰি গুড ৰাইট টু এডুকেশ্যন আৰু কোনবা কও পাই মানে কোনটো এমেন্ডমেন্টত আহিছে এটো 86th 86th Amendment Act. ঠিক আছে এইটো আপোনালোকে তেতিয়া মনত ৰাখিব লাগিব তেতিয়া 86 কিমান ডাঙৰ এটা ৰাইট আমি নিজকে দি লৈছো 86th Amendment Act protection to culture আমাৰ যে কালচাৰটো প্ৰটেক্ট কৰিব লাগিব আমাৰ ল্যাঙ্গুৱেজ আমাৰ স্ক্ৰিপ্ট প্ৰটেক্ট কৰিব লাগিব of minorities and linguistic groups ঠিক আছে সো এই সকলোখিনি আমাৰ কনস্টিটিউশনত এড হৈ গৈছে এতিয়া এইটো কোনটো আৰ্টিকল কোনবা কব পাৰিব নেকি বৰ্তমান কনস্টিটিউশনত 29 and 30 নেকি 29 and 30 very good এতিয়া আমি চাও এই National Economic Program কিমান ডাঙৰ এটা আইডিয়া ভাবকচোন যে আমি ইকোনমি কথা ভাবিব ললো আমি তো পলিটিক্যাল স্ট্রাগল অকল কৰি থকা নাই তাৰ মানে আমি সোশ্যাল ৰিফৰ্মসও আমি কৰিলো অলৰেডি বা যিখিনি চলি আছে সোশ্যাল পলিটিক্যাল ইকোনমিক এই গোটেইখিনি ডিমান্ডস কৰিব পৰা হলগে ইমান ম্যাচিউৰড হৈ গল আমাৰ নেশনেলস বিলাক substantial reduction in rent and revenue so এই যে ৰেন্ট টু হাই ৰেন্ট লৈ থাকে হাই ৰেন্টৰ কাৰণে কি হৈছে মানুহবিলাকে মাটিবোৰ দি দিব লগা হয় গভৰ্নমেন্টে থাৰ্ড পাৰ্টিক সেল কৰি দিয়ে তো এই হাই ৰেন্ট আৰু ৰেভিনিউটো কমাবলৈ কৈ দিছে এতিয়া হেকাৰণে আমাৰ ল্যান্ড ৰেভিনিউটো বহুত নিচে কম আপুনি গম পায়নে চৰকাৰে সবতকে বেছি আৰ্নিং কোৰ পৰা কৰে যদি ল্যান্ড ৰেভিনিউ পৰা নকৰে মই সুধিছিলো আগতে এইটো প্ৰশ্ন কোপা কৰে যদি ল্যান্ড ৰেভিনিউ পাই নকৰে সার্ভিস সেক্টর নিছি liquor জিএসটি পাৰ জিএসটি আর ইনকাম ট্যাক্স আছে না আমাৰ ইনকাম ট্যাক্স আৰু জিএসটি এইকেইটা পৰা মেইনলি ট্যাক্স খিনি কালেক্ট কৰে ৰিলিফ ফ্ৰম এগ্ৰিকালচাৰাল ইনডেটেডনেছৰ পৰা ৰিলিফ লাগে এইটো আজি পৰ্যন্ত হোৱা নাই এইটো আজি পৰ্যন্ত আমাৰ এই ইনডেটেডনেছৰ কাৰণে আমাৰ এগ্ৰিকালচাৰিজ ভাতৃ সকল সুইসাইড কৰিব লগা হৈছে ন তো এইটো আপোনালোকে চাব লাগিব এজ অফিচাৰ্স কন্ট্ৰোল অফ ইউসেৰি বুলি কয় এইটো ইউসেৰি কি হয় জানেনে এই যে কি বুলি কয় মানি লেন্ডিং কৰিব মানি লেন্ডিং কি কান লাগে কাবাৰ বিয়া পাতিবলৈ আছে কাবাৰ হস্পিটেলৰ খৰচ বহন কৰিব আছে তেতিয়া মানি লেন্ডাৰ্স পা লয় মানি লেন্ডাৰ্স পা কিয় লয় দুখীয়া মানুহে বেংকৰ পা কিয় নলয় ইজি হয় সিকিউৰিটি তেনেকে নালাগে yes কাৰণ কি বেংকে নিদিয়ে ন ডকুমেন্টেশন বেংকে তেতিয়াহে পইচা দিব যেতিয়া বেংকে গম পাব যে এজন মানুহৰ পইচা নালাগে তেতিয়াহে বেংকে পইচা দিব তো সেই ইউসেৰিটোৱে বহুত মানুহক পভাৰ্টি লাইনৰ তললৈ পেলাই দিয়ে ঠিক আছে সো বহুত হাই তেওঁলোকে ইন্টাৰেষ্ট লয় কাৰণ কি বেংকে কোনো নিদিয়ে কাৰণে মানি লেন্ডাৰ্স সকলে বহুত অত্যাচাৰ কৰিছিল better conditions of work
including a living wage, limited hours of work, and protection of women workers. Better conditions of work demand কৰিছে তাৰমানে এটো কেনেকুৱা ধৰণৰ ডিমান্ড আপোনাক মই খুধো এতিয়া এটো এটা লিবাৰেল ডিমান্ড হয় নে এটো এটা সোশ্যালিস্ট ডিমান্ড হয় Liberal. Liberal. লিবারেল কওকচোন সোশ্যালিস্ট কোনো কোৱা নাই নেকি সোশ্যালিস্ট ডিমান্ড এটা সোশ্যালিস্ট ডিমান্ড হয় দেখিছেনে সোশ্যালিস্ট সকলৰ ইনফ্লুয়েন্সত এইখিনি ডিমান্ড আহিছে the better conditions of work ঠিক আছে না work বুলি কোৱাৰ লগে লগে আপোনাৰ লিখিছে capitalist মানে bourgeois versus workers মানে proletariat so আপোনাক এটা মই ট্ৰিক কৈ দিও যত আপুনি workers দেখিব হেতু বেস workers কথা কোনে কব socialist সকলে কব কমিউনিষ্ট সকলে কব ঠিক আছে নে এতিয়া পাইবনে আপোনালোকে এটো better conditions of work to এটা লিবারেল ডিমান্ড নহয় লিবারেল মানে bourgeois stands for liberal আৰু socialist সকলে workers of support কৰিব ক্লিয়াৰ হল নে বাৰু কাবাৰ ডাউট আছে নেকি yes নে নকব লাগিব মোক তেতিয়া মই আগ্ৰহ কৰিম Yes, sir. Yes, sir. okay thank you including a living wage a living wage এটা কি হয় মোক কোনে কব এতিয়া living wage So basic needs য'ত সহায় হৈ যায় yes যদি বেসিক নিডস কিটা মানে ফুলফিল কৰিব নোৱাৰে তেতিয়া হলে হেতু লিভিং ওয়েজ নহব হেতু কোৱা হয় এক্সপ্লয়টেশন ইমান কম যদি পইচা দিয়ে যে আপোনাৰ বেসিক আপনি জিআই থাকিবলে এটা সম্মান ডিগনিটি বজায় ৰাখিবলে যেটো পসিবল নহয় হেতু লিভিং ওয়েজ আর লিভিং ওয়েজ সদায় বেলেবেলে হৈ থাকিব এতিয়া মানুহবিলাকে যেনে তেনে খাবলে পায় আৰু নিজৰ হেৰি পইচাটো দি কিন্তু লৰাছলিক পঢ়াব নোৱাৰে এডুকেশন কৰাব নোৱাৰে ভাল এডুকেশন কৰাব নোৱাৰে তো হেতু হৈ গলে হৈ যাব বেয়া কন্ডিশনটো এতিয়া কব যে গভৰ্নমেন্ট স্কুলত পঢ়াব পাৰে কিন্তু গভৰ্নমেন্ট স্কুলত কি হয় যি সকলে টিচাৰ্স আছে তেওঁলোকে কৰাপ্ট হৈ যায় ন তেওঁলোকে নিজে ভালকে নপঢ়ায় স্কুলত নহলে ভালকে স্কুলত পঢ়ালে টিউশনস কেনেকে লব তো এই কৰাপশনটো দেখিছেনে কেনেকে বেয়া কৰি দিছে গুটে বস্তুটো limited hours of work and protection of women limited hours of work আগতে working conditions বহুত বেয়া আছিল এটা ফ্যাক্টৰীত কাম কৰিব হলে 18-19 ঘন্টা পৰ্যন্ত কাম কৰাইছিল সো হেবোৰ ওয়াৰ্কাৰ্ছৰ ৰাইট হয় যে আমাক লিমিটেড আৱাৰ্ছ এ ওয়াৰ্ক কৰিব লাগিব 8 আৱাৰ্ছ তাতকৈ বেছি আমি ওয়াৰ্ক কৰিব নাপাব লাগে যাতে protection of women workers all these are socialist demands so you must understand socialist সকলৰ কিমান প্ৰভাৱ আহি গৈছে ঠিক আছে এই rent and revenue এখিনি peasants or normal demand হবো workers সকলে তো yeah Sir, I have small doubt actually. Nowadays there is a particular act protecting the working conditions of women, like sexual harassment act recently, that was started. So can you say that this was the result of the socialist movements and demands and all? Right of women to sexual harassment or যেটো হেৰি কথা কৈছে ন হয় তো হেতু আজিকালি you cannot term it as socialist etu it is general human rights under the পৰি যায় ন যে women should not be sexually harassed right তো আমি তো আগতে এটো act নাছিলে এটা act হিচাপে আনিছে this is a strong step and we must welcome this step government কেতিয়াবা ভাল কাম কৰে হিব আমি ওয়েলকাম কৰিব লাগিব this is one of those acts মানে আমি সোশ্যালিস্ট বুলি আমি কব ন সোশ্যালিস্ট এটা আহিব যেতি আমি ক্যাপিটালিস্ট ভিজা ভি ওয়ার্কার্স কথাটো পাতিম ন এতিয়া Okay, thank you. Right to workers and peasants to form unions so these workers did not have a right to form unions associate hobole normal manhar nasil ta workers of kyo dibo state ownership
and control of key industries, mines, means of transport. So amar je ASTC to means of transport hoy. So he is controlled by the government. Mines are controlled by the government. Industries, key industries are controlled by the government. যেতিয়া এই ইন্ডাস্ট্রিজবোৰ গভৰ্ণমেণ্টে কন্ট্ৰোল কৰি আছিলে বহুত কম হে প্ৰাইভেট সেক্টৰৰ কাৰণে খোলা কৰা আছিলে this was still 1991 so 1991 লৈকে আমাৰ প্ৰডাকশনটো মোস্টলি ষ্টেট ওনাৰশিপ ষ্টেট কন্ট্ৰোল হৈহে আছিলে তাৰপিছত আমি প্ৰাইভেটাইজেশ্যন কৰিলো গ্লোবালাইজেশ্যন কৰিলো আৰু লিবাৰেলাইজেশ্যন কৰিলো লিবাৰেলাইজেশ্যন মানে কি ষ্টেট ওনাৰশিপ ষ্টেট কন্ট্ৰোল যেতিয়া এৰি দিব তেতিয়া আমি লিবাৰেলাইজ হোৱা বুলি কৈ দিম In fact, our petrol to dam to government control kori asile, right? Etia control nokore, etia free floating hoy. Thik ase agote government petrol subsidy di asile. Suppose petrol dam bahut agote dholok 70 rupees hoy goisile. Kintu petrol dam 40 rupees kori rakhisile. Ahe 30 rupees to kune pay kori asile. Government pay kori asile so this is what about subsidy aru etia ki kole ei je 30 taka to manu bilake dher gari kinibo lole dher fuibo lole etia etu subsidy di ki lab ase etu to government or luksan hoy ase ei subsidy di ulta agriculture sokonok jak dorkar tak help kobo pare rasta rasta banabo pare so he karone government subsidy to gusai dile etia it is not 40 it's 70 thik ase So, ekhini kotha hoy gol demand asile this was for the first time the Congress spelled out what Swaraj would mean for the masses. A Karachi session ote college Swaraj mane ki hobo agote kitia clearly koa nasile in order to end exploitation of masses exploitation hoy ase kune kori ase British kori ase political freedom hole to British gusi jabo must include economic freedom of starving millions. So আমি যদি ইকোনমিক ভাবে ফ্রি নহয় তেতিয়া হলে আমাৰ বহুত দিগদার হৈ যাব ইকোনমিক ফ্রিডম যদি আমি নাপাও আমি যদি 18 ঘন্টা কাম কৰিব লগা হয় ইন এ নিউ ইন্ডিয়া তো আমাৰ ইকোনমিক ফ্রিডম আছে জানো নাই তো এনেকুৱা ধৰণৰ কথাবোৰ থাকা লাগে আমি প্ৰকৃতাৰ্থত আমি আজাদি কেতিয়াও পাব নাপাম আমি যেতিয়া এক্সপ্লয়টেশন অফ ম্যান বাই ম্যান আমি কৰি ৰাখিম তেতিয়া লাগে আমি কেতিয়াও ফ্রি হোৱা নাই আমি অকল পলিটিক্যালি হে ফ্রি হলো তো আমি পলিটিক্যালি ফ্রি হলো অকল সোশ্যালি যদি ফ্রি নহয় socially you cannot marry the person you love you cannot you cannot go out with your loved ones you cannot go out at night eta hole kota ami socially free holo aji porjonto free howa nai aru you have accepted it no you have accepted it and you have not questioned your right to move around at 12 o'clock in the night so teneke ehomoy manhoe British rule ko accept kori asile aru this was not the time 1930 people did not accept British rule and they knew that it was wrong so these things you must be conscious about already so politically we are free socially economically eblak ami freedom etia papole hoytu ase political freedom must include economic freedom of starving millions etia jodi manu bukot ase to ami in free India thaki ki lav hose etia hole the Karachi resolution was to remain in essence the basic political and economic program of the Congress in later years ami etia leke eto follow kori aisu Karachi resolution to ami bhalke implement koribo hetu pura nai so ekhine clear hol ne hokolore yes no about my doubts ase yes okay এটা round table conferences bam sauson first second and third kenoko asile first RTC London ate hoise November 1930 aru 1931 ole thik ase so a round table conference 1930 keneke 1930 round table conference officially opened by King George V so etu ta proshno ho jabo pare je round table conference kon asile king tetia King George V
November 12, 1930. November 12, 1930, start হৈছিলে round table conference, chaired by Ramsay MacDonald. Ramsay MacDonald, কোন আছিলে? কওকচোন। Prime Minister. Prime Minister আছিলে ইংলেণ্ডৰ Ramsay MacDonald. ঠিক আছে, very good. Nothing much was achieved at the conference. কিয় নহৈছিলে? কাৰণ কি INC তো যোৱাই নাছিলে। ঠিক আছে, first roundtable conference এনে গ'ল তেতিয়াহ'লে it was agreed that India was to develop into a federation. তো এইটো agree হ'ল যে ইণ্ডিয়া কি হ'ব? ফেডাৰেশ্যন হ'বগে। এইটো আউটকাম আছিলে। ফেডাৰেশ্যন ৱৰ্ডটো ডিছকাছ কৰা হ'ল তাত। Second RTC কেতিয়া হৈছিলে? September 7, 1931, after Gandhi-Irwin Pact. এইটো মনত থাকিবনে? After Gandhi-Irwin Pact হৈছিলে second RTC আৰু December 1931 লৈকে চলিছিলে। So after 1 year বুলি ক'ব পাৰি। INC nominated Gandhi as its sole representative. অকল এজনে representative আছিলে, it was Gandhi. Lack of substantial results, একো substantial results নাছিলে regarding India's constitutional future would come out of the conference. একো substantial results নাহিলে, government refused to concede the basic demand of Indian freedom. এতিয়া বহুত aggressive stand এটা লৈ ল'লে ন, আমাক freedom-এ লাগিব, freedom-ৰ bargain নহ'ব। তো তেনেকৈ কৈ দিয়াতে একো deadlock হৈ গ'ল talks বিলাক। Third RTC, not attended by INC and Gandhi. London, November 17, 1932 আৰু 1932 December হে হৈ গৈছে। Recommendations published in a white paper. তো এই white paper টো আপোনালোকে মনত ৰাখিব লাগিব। White paper publish কৰা হৈছিলে after third roundtable conference. ঠিক আছে, তো এই white paper খন কি আছিলে আমি চাম। তো থাৰ্ড ৰাউণ্ড টেবল কনফাৰেন্সৰ পিছত হোৱাইট পেপাৰ এখন পাব্লিছ হৈছিলে। এইটো এটা প্ৰিলিমছৰ MCQ প্ৰশ্ন আৰু এইটো ডিবেটেড ইন ব্ৰিটিছ পাৰ্লিয়ামেণ্ট আফটাৰৱাৰ্ডছ। A joint select committee was formed to analyze the recommendations and formulate. এতিয়া আপোনালোকে ডেমক্ৰেচিত সদায় কমিটি সদায় দেখি থাকিব, আমুক কমিটি তামুক কমিটি। এইটো এটা আহি গ'ল আগতে কমিটি, জইণ্ট চিলেক্ট কমিটি। এইটো কিহৰ হয়? ব্ৰিটিছৰ কমিটি হয়। এই ব্ৰিটিছ কমিটিটোৱে এই যিমানবোৰ RTC ডিছকাশ্যনছ হ'ল, হোৱাইট পেপাৰখন পালে, এইবোৰ মিলাই মেলি এখন এক্ট উলিয়াব। সেই এক্টখনৰ নাম কি হ'ব কওকচোন বাৰু আপোনালোকে? Government of India Act, Government of 1935. India 1935. Yes, এইখন ওলাব after this white paper, after this joint select committee এখন ড্ৰাফট কৰি উলিয়াব গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এখন। সো এনেকৈ গভৰ্ণমেণ্টত কাম হয়গে, আপোনালোকে এনেকৈ কাম কৰিব কমিটি বহাই মেলি। So this is how government offices work, government functions. So analyze কৰিব recommendations বিলাক। তো গভৰ্ণমেণ্টৰ সব মানুহ জড়িত হৈ নাথাকে আৰু এটা কমিটি দি দিলে আৰু তেওঁলোকে ট্ৰাষ্ট কৰিছে আপোনালোকে চাব আৰু চোৱাৰ পিছত এখন প্লেচ হ'ব ইন দ্য পাৰ্লিয়ামেণ্ট। পাৰ্লিয়ামেণ্টত এখন পঢ়ি দিব, চবে শুনিব, শুনাৰ পিছত চবে ডিবেট কৰিব, নাই এইটো বস্তু কাটি দিয়ক, এই এটা বস্তু এড কৰক, এনেকৈ টাইপত। এই ডিবেট ইন ডিছকাশ্যনবোৰ মানুহে গম পাব লাগিব। মানুহে কেনেকৈ গম পাব কওকচোন? নিউজ পেপাৰ। এতিয়া আপোনালোকেতো ইয়াত থকা মানুহ মানে অফিচিয়েলছ। সো ইয়াৰ পৰা আপোনালোকে ইয়ালৈ যাব বিচাৰিছে, তো নিউজ পেপাৰখন কেলে দৰকাৰী হ'ব নে নহ'ব আপোনালোকৰ? বহুত দৰকাৰ, কাৰণ কি নিউজ পেপাৰ ইজ ডুইং দিছ থিং। এইটো আপোনালোকে গম নাপালে কেনেকৈ গম পাব চৰকাৰে কি কি ল জানি আছে আৰু সেইবিলাকৰ ক্ৰিটিচিজমছ কি কৰি আছে এডিটৰিয়েলবিলাকত? মানুহেতো ক্ৰিটিচাইজ নকৰে, এডিটৰিয়েলত কৰিব। So that's why you have to read the newspaper. Otherwise আপনি কেনেকৈ অফিচাৰ বনিব? পাৰিলে না? So এই কমিটি বস্তুবিলাক নিউজ পেপাৰে জনাব মানুহবিলাকক, সৰ্বসাধাৰণ মানুহে, আৰু তেওঁলোকে মানুহবিলাকে এম্পাৱাৰ্ড হ'ব। আৰু আপুনিতো পাৱাৰ ল'বলৈ গৈ আছে। চ' নিউজ পেপাৰ আগতে মানুহক পাৱাৰফুল বনাইছিলে।
এতিয়া হেখিনি ষ্টপ হৈ গ'ল লাগিব new act for India and that committee produced a draft bill in 1935 February which was enforced as the Government of India Act in July 1935 ঠিক আছে July 1935 act খন হৈ গ'ল এতিয়া এইখিনি লাগেটো ক্লিয়াৰ হৈ গ'ল আমাৰ গভৰ্ণমেন্ট অফ ইন্ডিয়া এখন কি হয় কেনেকে আমাৰ ৰাউন্ড টেবল কনফাৰেন্স পৰা আহিলে জয়েন্ট সিলেক্ট কমিটি হল সবা কিবা প্ৰশ্ন আছে নেকি yes এই যে আৰটিসি বস্তুবিলাক মানুহে মিনিটছবোৰ লিখি গ'ল নহয় আৰটিসি কি হল ফাৰ্স্ট আৰটিসি কি হল সেকেন্ড আৰটিসি কি হল ন থাৰ্ড আৰটিসি কি হল এই গোটেইখিনি কম্পাইল কৰি পিনে যেটো উলালে হেকনে হোৱাইট পেপাৰ হয় ভাবিব পাৰিছে নে তো এইখিনি ইয়া ইন্ডিয়ান হোয়াইট পেপার বেলেগ বেলেগ কান্ট্রি বেলেগ পেপার বা ব্লু পেপার তেনেকে ইউজ কৰে আমাৰ হোয়াইট পেপার হেতু নহয় তেনেকেও ক'ব পাৰে গভৰ্ণমেন্ট ডকুমেন্টবোৰ হোৱাইট পেপাৰ বুলি হয়তো কয় ব্ৰিটিছে মেবি অল গভৰ্ণমেন্ট মিনিটছ বিলাক তেনেকে কিছুমানে ইয়েলো পেপাৰ হেনেকো আপুনি চাব পাৰে বস্তুটো ঠিক আছে আমাৰ এখন হোৱাইট পেপাৰ হৈছে আমাৰ আৰটিসি ৰিকমেন্ডেশন দেই আপুনি কোৱাটো একদম ঠিক হয় হেনেকে হয়তো গোটেই পেপাৰ বিলাকে ব্ৰিটিছে হোৱাইট পেপাৰ বুলি হয়তো কয় এনেকুৱা হ'ব সিভিল এতিয়া যেহেতু আরটিসি তো হয় কোনবা হদিছে আর কিবা প্রশ্ন নাই তো এই আরটিসি তো ফেইল হোৱাৰ পিছত কি হল কংগ্ৰেছ ঘূৰি আহি আকৌ সিভিল ডিসঅবিডিয়েন্স মুভমেন্টটো ৰিজিউম কৰি দিলে by CWC in December 29 1931 first round table conference to fail হোৱাৰ পিছত ঠিক আছে এতিয়া আকৌ যেতিয়া সিভিল ডিসঅবিডিয়েন্স ৰিজিউম কৰা হল এবাৰ গভৰ্ণমেন্টে কি কৰিব আকৌ গান্ধী was arrested issued a series of repressive ordinances আগতো এনেকুৱা repressive ordinances উলিয়াইছিলে যিবোৰ গান্ধী আইৰন পেক্টত নিগেট কৰি দিছিলে এবাৰ আকৌ উলিয়াইছে এনেকুৱা repressive ordinances বিলাক Congress organizations at all levels were banned Congress organization or Congress working committee to totally ban হৈ গ'ল so Congress working committee আৰু Congressৰ যিমানবোৰ দম লাষ্ট ব্লক লেভেললৈকে organizations সব ban হৈ গ'ল properties of leaders confiscate কৰি লোৱা হৈ গ'ল properties of leaders confiscate কৰি লোৱা হৈ গ'ল আৰু হেকাৰণে লিডাৰছ সকলে যেতিয়া কনস্টিটিউশনখন বনালে ন তেতিয়া ৰাইট টু প্ৰপাৰ্টি এটা ৰাখি দিলে ৰাইট টু প্ৰপাৰ্টি ইজ এ ভেৰি লিবাৰেল ডিমান্ড হা বুজৱা সকলে এটো ডিমান্ড কৰিছিলে আৰু এটো ৰাখি থৈ দিলে গান্ধী আশ্ৰমছ were occupied গান্ধী আশ্ৰমছ আছিল সাবৰমতীত আছিল ৱাৰ্ধাত আছিল তো সেই আশ্ৰমবোৰ অকুপাই কৰি ললে ব্ৰিটিছে repression was particularly harsh on women repression to particularly harsh on women upon lathi chalna hol press was gagged and nationalist literature banned so government a press to jetia pare tetia ban koribo নহলে নিজৰ কলিয়া কৰি ৰাখিব অন্তছনা আগতে দূৰদৰ্শন আছিল দূৰদৰ্শন was totally government ঠিক আছে তাৰ পিছত এতিয়া তো 24/7 নিউজ চেনেল উলালে But these news channels are also not important. They are controlled by the bourgeois. That ji ad dekhabo, ad karone ji pay koribo, teolokor news kini dekhabo. So tenukwa kepata news bure ahe to it would unfortunate hoy je amar press is not showing freedom and courage. Gagged and nationalist literature ban le korile kono dhৰণৰ লিখা মেলা কৰিব নোৱাৰিব যেনেকে ইন্টাৰনেট বেন কৰি দিয়া চৰকাৰে আজিকালি তেনেকে চৰকাৰে এই পঢ়াশুনা কৰা বহুত বেয়া পায় লিটাৰেচাৰ বৰ ভয় কৰে কোনো পাৱাৰে কি ভয় কৰে মানুহৰ এডুকেশ্যনটো ভয় কৰে বিকজ এডুকেশ্যন কিজ পাৱাৰ পপুলাৰ ৰেসপন্স কি আছিল যেতিয়া গোটেই লিডাৰছ সকল জেলত গুচি গ'ল people responded with anger মানুহৰ বহুত খং উঠিলে তেতিয়া Though unprepared, Manhu unprepared asile, the response was massive. Pura massive response dile. In the first 4 months alone,
80,000 satyagrahis, mostly urban and rural poor, were jailed. এতিয়া আপুনি লিখিব poor মানুহ are jailed. আগতে moderates সকল আছিলে, তেওঁলোকে তো মাসেস বিলাকৰ কামেই নাছিলে বুলি ভাবিছিলে, extremists বিলাকে মাসেসৰ ওপৰত অকমান কাম কৰিছিলে, but it was basically the intelligentsia যি নেশন বুলি ক'লে বুজি পাইছিলে, তেওঁলোকে ফাইটটোত লাগিছিলে. But in this phase called the Gandhian phase, এই যে পুৰ একো নথকা মানুহ বিলাকো তেওঁলোকে গম পাইছে যে আমি জেলত যাব লাগে আৰু কিয় যাব লাগে. Imagine nationalism to ekdom মানুহৰ হাড়ে হিমজুৱে to the last person in the last village ele gom paise urban and rural poor jaiলত যাব পাৰিছে. Other forms of protest কি asile to sound. Other forms of protest asile picketing of shops selling liquor and foreign clothes are sob মানুহে non violence way কৰি আছে, non violent way কৰি আছে, এইবিলাক কাম. So people are politically trained. তেওঁলোকে জানে how to carry on a fight. You see, কিমান politically trained হৈ গল তেতিয়ালৈকে মানুহ কোনো violence কৰা নাই, illegally gather কৰি লৈছে. সরকার কৈছে যে আপুনি gather নকৰিব illegally, তেওঁলোকে ভয় কৰা নাই, তেওঁলোকে civil disobedience কৰিছে. Non-violent demonstrations কৰিছে in a non-violent way. Non-violence, education, এইবিলাকৰ কোনো জবাব নাথাকে সরকারবিলাকৰ. Celebration of national days, symbolic hoisting of national flag. National flag তেওঁলোকে উত্তোলন কৰিছে. Non-payment of chowkidara tax, we have understood হেতু প্ৰথমবাৰটো কৰিছিলে, এতিয়া আকৌ কৰিছে. Salt satyagraha কৰিছে, salt law break কৰিছে. Forest law violate কৰিছে. Installation of a secret radio transmitter near Bombay. এনেকুৱা ধৰণৰ technically advanced কামবিলাকো তেওঁলোকে কৰিব পাৰিছে এতিয়া. Secret radio transmitter near Bombay established কৰিছে. But কি হৈছে, this phase of movement could not be sustained for long. কিয় বেছি দেৰি sustain হ'ব নোৱাৰিলে? এতিয়া আপোনালোকে এনে কওকচোন আইডিয়া লগাই মিলি. তেতিয়া মেইন লিডাৰ খিনি leaderless. Yes, leaderless. আৰু same master problem. Proper planning নাছিলে. Yes. এতিয়া মই দেখো ন, মই এই গ্ৰুপ বিলাকত থাকো ন, যেতিয়াই মই মানে অকমান এই ভেৰি গুড কোৱা বা এনেকে অকণ মই সেই কৰি দিওঁ, মানুহবিলাক লিখা কম কৰি দিয়ে, এনচাৰ ৰাইটিং কম কৰি দিয়ে. So that's how আমাৰ মুভমেণ্টবোৰ চলি থাকে. মই আকৌ ক'ব লাগে, লিখিব লাগে তেতিয়া মানুহে লিখে আকৌ. Gandhi and other leaders had no time to build up the tempo. ঠিক আছে নে? So Gandhi and other leaders had no time to build up. Agote arrest kori thoi dile. Masses were not prepared. Or APSC notification uliai dile. Enuka nohoy, enuka hole kiya moja lagibo no, APSC notification uliai ase bolte. Finally, in April 1934, Gandhi decided to withdraw CDM. So lastত Gandhi withdraw কৰিলে CDM to. So he was a leader. He would call a movement. He would also ক'ব যে withdraw কৰিলো movement to. কিয়? মানুহবিলাকে already exhaust হৈ গৈছে ন, আৰু গভৰ্ণমেণ্টে বহুত অত্যাচাৰ কৰি দিছে, বহুত লাঠি চালনা গুলি চালনা এইবিলাক কৰি মেলি বৰ হেৰি কৰি দিছে. So সেইকাৰণে গান্ধী নিজে মুভমেণ্টটো কল অফ কৰি দিয়ে. ঠিক আছে, আমি আকৌ নেক্সট ফেজৰ কাৰণে আকৌ prepare home. Etia azir a bebar imanate or enwa. Though the people had been cowed down by superior force, ekdom cowed down mane ki aru ekdom superior force eta mane hatok manhublakok pura thanda kori dile, they had not lost political faith in the Congress. The leaders sabot bhoraka herai dia nai. They had won freedom in their hearts. A line to apnare likhile moja hobo. They had won freedom in their hearts. If you do not accept your defeat, you are never defeated. Gandhi withdraw the movement. If you have a critical
যে Gandhi stopped popular movements, yet he was popular. এটা আপোনালোকে ট্ৰাই কৰি চাবচোন। Gandhi stopped popular movements. It's a homework আপোনালোকৰ। Yet he was popular. কেনেকৈ আপোনালোকে গম পাইছে কেনেকৈ he was popular? এইটো আপোনালোকে মই নকওঁ, মই কৈ দিলে চবে কৈ দিয়া হৈ যাবচোন। মই লিখিম লিখিলে নে মানুহবিলাকে? Yes, sir. ঠিক আছে, চবে লিখিলে গান্ধী ষ্টপ পপুলাৰ মুভমেণ্ট yet he was popular। এই বস্তুটো আপোনালোকে লিখিব 200 wordsত as a homework, ঠিক আছে? এতিয়া এইখিনি হৈ গ'ল। আমাৰ CDM টো কেনেকৈ শেষ হ'ল এতিয়া ক'ব লাগিব। CDM টো শেষ হৈছিলে পুলিচ ৰিপ্ৰেশ্যনৰ কাৰণে। পুলিচ ৰিপ্ৰেশ্যনৰ কাৰণে CDM টো বনাই। এইটো এটা MCQ প্ৰশ্নই হয়, ঠিক আছে? তো গান্ধী লাষ্টত কল অফ কৰিলে বাৰু, কিন্তু সেইটো যদি অপশ্যন নাথাকে তেতিয়াহ'লে পুলিচ ৰিপ্ৰেশ্যন এনেকৈ আমি ক'ব লাগিব। কমিউনেল এৱাৰ্ড এণ্ড পুনা পেক্ট। কমিউনেল এৱাৰ্ড কি হয় আৰু পুনা পেক্টনো কি হয় আমি চাম আজি। কমিউনেল এৱাৰ্ড ব্ৰিটিছ PM ৰামছে মেকডনাল্ডে কৰিছিলে এইটো কাম আগষ্ট 1932। আগষ্ট 1932 কোনখন ৰাউণ্ড টেবল কনফাৰেন্স চলিছিলে এইটো সময় 1932? Third. Second. Third. ফাৰ্ষ্ট কোনটো 1930 আছিলে মনত আছে নে? গোল এইটো মনত ৰাখিব 30 Third. 1931 1932 এটা কক থাৰ্ড Second. সেকেন্ডৰ পিছত থাৰ্ডৰ আগত এনেকৈ ক'ব পাৰে। Sir, third. After second, sir. আফটাৰ সেকেন্ড থাৰ্ডৰ আগত ইয়েছ। এই কমিউনেল এৱাৰ্ডটো কি হয় জানেনে? another expression of divide and rule। আমি এটা সাবসিডিয়াৰি এলায়েন্স চাব নালাগে, আমি ডিভাইড এণ্ড ৰুল চাব লাগে, ঠিক আছে? বিকজ এতিয়া পিপল আৰ নট ইউনাইটেড লাইক দিছ ন, এনেকৈ ইউনাইট হোৱা নাই। এনেকৈ পিপল আৰ ইউনাইটেড এজ এ হোল নেশ্যন, এখন নেশ্যন হিচাপে ইউনাইট হৈছে। এতিয়াতো ক'ত আছে? এতিয়া আমি ডিভিজন বনাব লাগিব। মুছলিমছ বুলি ভাগ কৰিব লাগিব, শিখছ বুলি ভাগ কৰিব লাগিব। হিন্দুজখিনি কেনেকৈ ভাগ কৰোঁ এতিয়া? এই হিন্দুজখিনি ন দলিতছখিনিক আমি ভাগ কৰি দিওঁ। সিহঁতি এই হিন্দু ইহঁতৰ মিল নাই, অকণমান ফাট আছে অলৰেডি, সেইটো আৰু ভাগ কৰি দিওঁ। তো এইটোৱে হৈছে কমিউনেল এৱাৰ্ড। The Muslims, Sikhs, Christians had already been recognized as minorities. যেতিয়া মানে ইউনাইট হ'ব বিচাৰিছে তেতিয়াই কৰিছে। আপোনালোকে ইউনাইট কেনেকৈ হ'ব? আপোনালোকে বেলেগ বেলেগ হয়। The communal award declared the depressed classes, মানে দলিত সকলক, to be minorities। কৈছে আপোনালোকে মাইনৰিটি হয়, and entitled them to separate electorates। এতিয়া যেতিয়া ডিপ্ৰেছড ক্লাছেছ সকলে ছেপাৰেট ইলেক্টৰেটছ পাব, তেওঁলোকে ভাল পাব নে বেয়া পাব? ভাল পাব, sir. ভাল পাব। Yes, ভাল পাব। বাট এইটো গেইনৰ কাৰণে লছ কাৰ হৈছে? নেশ্যনেলিজমৰ লছ হৈ আছে নে নেশ্যনৰ লছ হৈ আছে? এটা ইণ্ডিভিজুৱেল গ্ৰুপৰ যেতিয়া ভাল হয়, মেবি নেশ্যনৰ কাৰণে ভাল নহ'বও পাৰে। এটা ইণ্ডিভিজুৱেল মানুহৰ কাৰণে যিটো ভাল হ'ব পাৰে, এখন নেশ্যনৰ কাৰণে ভাল নহ'ব পাৰে। এইটো আপোনাৰ এছে টপিক হৈ গ'লচোন তেতিয়াহ'লে। What is good for the individual may not be good for the society। এটা প্ৰশ্ন আহিছে কিজানি এইটো UPSC 2018. 2018ত আহিছে এইটো প্ৰশ্ন। তো এনেকৈ আপোনালোকে এইবোৰ কথাই ইয়াত লিখিব লাগিব। তেতিয়া আপুনি নেশ্যনেল মুভমেণ্টৰ পৰা আপোনাৰ আইডিয়া ড্ৰ কৰিব পাৰিলে, নোৱাৰিলে এতিয়া পাৰিব নহয়। এই স্মাৰ্টনেছ আৰু এনেকৈ আপোনালোকে হিষ্ট্ৰিকেল পাৰ্চপেক্টিভ এটা দিব পাৰিব। কমিউনেল এৱাৰ্ড ডিপ্ৰেছ ক্লাছেছকো মাইনৰিটিজ বনাই দিলে, মাইনৰিটিজবিলাকে ভাল পালে। কিন্তু কংগ্ৰেছৰ মানুহে এইটো ভাল পালে নে নাপালে? কংগ্ৰেছ ডিড কংগ্ৰেছ ছাপোৰ্ট ছেপাৰেট ইলেক্টৰেটছ? সেইটো কওক আপোনালোকে।
নো কাৰণ কি নেহৰু ৰিপৰ্টত তেওঁলোকে নিজৰ ইচ্ছাটো প্ৰকাশ কৰিছিল সেপাৰেট ইলেক্টৰেটছ আমাক ডিভাইড কৰিছে দিস শুড গো বাট 1916 ত একসেপ্ট কৰিছিল মনত আছে নে লখনৌ পেক্টত তো হেতু নে কংগ্ৰেছৰ ষ্টেণ্ড আপোনালোকে এটা গম পাই গ'ল কি ক'ব দো অপোজড কি হ'ব টু সেপাৰেট ইলেক্টৰেটছ Congress was not, যদি oppose কৰিছিলে, was not in favor of changing the communal award. Communal award to change কৰিব বিচৰা নাছিলে without the consent of the minorities. কাৰণ minorities বিলাকক বেয়া পাবলৈ মন নাই। Already Muslim, Sikh, হিন্দুত্ব ফৰ্চেছ বিলাকে কংগ্ৰেছক অলৰেডি বেয়া পায় আৰু যিমানটো ষ্ট্ৰং হ'ব লাগিছিলে মুভমেণ্টটো অলৰেডি উইক হৈছে। আকৌ যদি এতিয়া হিন্দু বিলাকৰ মাজতো যদি ভাগ হৈ যায় আৰু সেইকাৰণে কংগ্ৰেছে কি কৰিছে কথা পাতিছে The Congress decided neither to accept nor to reject it. Communal award to accept to নকৰিলে reject to নকৰিলে ঠিক আছে এতিয়া কংগ্ৰেছৰ support is very important কাৰণ কংগ্ৰেছে যদি support নকৰে civil disobedience কৰি দিয়ে এটাও act চৰকাৰে পাছ কৰিব নোৱাৰিব সেইকাৰণে কংগ্ৰেছ is becoming very powerful by then 1930 লে The effort to separate the depressed classes from the rest of the Hindus by treating them as separate political entities was vehemently opposed by all nationalists. Gute nationalists jibilak nationalists bilak kunbur hoy jibilake nationok bhal paয় jibilake nationok kotha bhabe jibilak bhabe je amar self to ami nijoke tyag kori dibo paru nationok karone nijoke bolidan di dibo paru nationok karone Here is a class of us that most of the people are nationalists because they are a nation of self you are nationalist you love your nation so এই আপোনালোকৰ না মানুহবিলাকে সবে বেয়া পালে এই কথাটো যে depressed classes from the rest of the Hindus separate কৰি দিয়া হৈছে politically তেওঁলোকক মানে motivate কৰি দিছে মানে in a bad way মানে it's a Gandhi's response on Gandhi saw communal award as an attack on Indian unity and nationalism. Obviously, once the depressed classes were treated as separate political entity, the question of abolishing untouchability would get undermined. Jodi ebar jodi separate political entity hisabe ghোষণা কৰি দিয়া হয় আৰু accept কৰিলে তেতিয়াহলে আমি untouchability to গুছাম কেনেকে untouchables সকল untouchables হৈ ৰব গোটেই জীৱনটো তো সেইকাৰণে গান্ধীয়ে এইটো বেয়া পাইছিলে কমিউনিটি ইউনিটি আৰু নেশনালিজমটো ভাঙিব বিচাৰিছে বুলি কৈছিলে আৰু untouchability হেক কৰিবলৈ একেবাৰে অসুবিধা কৰি দিব যদি সেপাৰেট ইলেক্টৰেটছ প্ৰদান কৰা হয় separate electorates would ensure that untouchables remain untouchables in perpetuity তো হেতু কাৰণে বেয়া পাইছিলে he had no objection to the demand kihor no objection nasile kihor for a larger number of reserved seats thik ase ami larger number reserved seats di disu amar dalit bhai hokolok eko problem nai kintu separate electors kori pine amar india khon aru bhangibolle dokar nai aru he went on an indefinite fast on September 1932 indefinite fast of gusi gol jetia তেওঁ কিবা বেয়া পাইছিলে গান্ধীয়ে তেওঁ নিজেই ফাস্টিং কৰিছিলে rather than inflicting pain on others so this was something like আমি এতিয়াও হয়তো এটো বুজি পাবলৈ দিগদাৰ but তেওঁ যেটা ফাস্ট কৰিছিলে it put immense pressure on other people because he was a leader whom people loved আৰু তেওঁ ফাস্টিংত থাকিলে তেওঁলোকে ভাল নাপাইছিলে আৰু তো সেইকাৰণে আম্বেদকাৰ তেওঁ কলে যে আমি পুনাত পেক এখন সাইন কৰো আৰু লেটস মানে end this debate signed by B.R. Ambedkar so this Pune pact is signed between two people Ambedkar and Gandhi সব মনত ৰৈ যাব লাগিব Pune pact আৰু এটো হৈছিল communal award to কাৰণে communal award কোনে কৰিছিলে ৰামসে মেকডোনাল্ডে কৰিছিলে হিন্দু বিলাকক ভাগ কৰিবলৈ সো তেতিয়া দলিত সকলৰ লিডাৰ আছিল বি.আৰ. আম্বেদকাৰ আৰু তেওঁ কম্প্ৰমাইজলৈ আহিছিলে on behalf of the depressed classes in September 1932 এই পুনা পেক্টখন সাইন হৈছে
abandon কৰিলে separate electorates for the depressed classes ঠিক আছে আমি নালাগে আমাক separate electorates reserved seats increased from 71 to 147 in provincial legislatures or কি হল reserved seats for Dalits increase হল আগতে 71 টা আছিল এতিয়া 147 টা হৈ গল ঠিক আছে 18% of total in central legislature 18% of total seats in central legislature हे कारणे जी हकले रिजर्वेशन नालागे বুলি কয় ন তেওঁলোকেও হয়তো তেওঁলোকে they are also right আৰু যাক ৰিজাৰ্ভেশন লাগে বুলি কয় they also have a right so democracy এনেকুৱা হয় ন both can be right at the same time democracy এনেকুৱা এটা beautiful form হয় ইয়াত কি হয় না ইয়াত you need not fight in a democracy you just need to talk and discuss আৰু এটোৱে কোৱা হয় যে ডেমোক্ৰেসিত এনেকুৱা একো প্ৰবলেম নাই যেটো টক্স এৰে সলভ কৰিব নোৱাৰি we don't need to actually fight and both of us can be right at the same time সেই যে আনহলে ইন্ডিয়াখন আৰু এখন হৰু বেলেগখন কান্ট্ৰি হৈ গলতেন দলিত সকলৰ কাৰণে যদি সেই তেতিয়া সেপাৰেট ইলেক্টৰেটটো যদি কৰি দিয়া হেতেন সো দলিত বিলাকে যেনেকে নিজৰ ৰাইট ফৰ সেপাৰেট ইলেক্টৰেটটো ইয়াত এৰি দিলে for the sake of nation তেনেকে এই নেশনৰ ক্ষেত্ৰত আমি নিজৰ সেলফ আমাৰ নিজৰ স্বাৰ্থটো আমাৰ সেলফ ইন্টারেস্টটো আমি ত্যাগ কৰিব লাগে ফৰ ন্যাশনাল ইন্টারেস্ট তো সেই বস্তুটোৱে ইয়াত আমি বৰ ধুনীয়া নিদৰ্শনটা দেখো যেতিয়া পুনা পেক্ট হৈছে ঠিক আছে সো তেনেকে এটা কম্প্ৰমাইজ হয় ইন এ ডেমোক্ৰেসি যাতে দুইজনৰে মতটো দুইজনৰে ৰাইটটো একমোডেট হৈ থাকে আৰু এখন ইউনাইটেড স্ফিয়াৰত মানুহে কাম কৰিব পাৰে ইট নিডস আ লট অফ একমোডেশন আমি নিজৰটো অকল ধৰি ৰাখিলে কেতিয়াও ডেমোক্ৰেসি সাকসেসফুল নহব we always have to give and take first we have to give তাৰপিছত আমি কিবা এটা পালো হেতু পিছৰ কথা so that's how people have matured you see আৰু হে আম্বেদকাৰে আমাক আজি এখন ধুনীয়া কনস্টিটিউশনখন লিখি দিলেনে বাৰু and এটো কেটা নব he was very much opposed to Gandhi আৰু he criticized Gandhi ঠিক আছে আম্বেদকাৰ ঠিক আছে but they mutually respected also accepted by government as an independent amendment to the communal award so government to accept কৰি ললে আৰু এটা amendment to the communal award etia you see Indian people can bargain and they can put pressure on the government to accept amendments to the laws so India has come very far তাৰপিছতো নিজৰ ল নিজে বনাব পাৰিব আৰু এতিয়া এইখিনি কমিউনাল এৱাৰ্ডটো মু ক্লিয়াৰ হল নাই আৰু আপোনালোকে গম পালে নে ৰিজাৰ্ভেশন যে এতিয়ালৈকে আছে তাৰ বেসিসটো কি এটলিস্ট ৰিজাৰ্ভেশন আছে ইন্ডিয়াখন আৰু এখন ষ্টেট আৰু এখন কান্ট্ৰি হৈ যোৱা নাই ঠিক আছে আৰু তাৰপিছত কেনেকে আমাৰ কারেন্ট সিনারিটো কারেন্ট কনস্টিটিউশনখন কেনেকে ফ্রেম কৰিছে for accumulating all compalane yes and no yes aru manhe nai niki aji khuna nai niki Yes, sir. Yes, sir. oh ase sob nai niki So, etia Gandhiji's Harijan campaign এই সময়ত গান্ধী was very disturbed কিয় ডিস্টার্ব হল যে এতিয়া লাস্ট হিন্দুকো মাজকো ভাগ কৰিবলে ব্ৰিটিছে এৰা নাই আৰু হিন্দু মাজতো কাজিয়া লগাবলে হিন্দু মুসলিম বুলিটো কাজিয়া লগাই দিলে হিন্দু শিখ বুলি কাজিয়া লগাই দিলে হিন্দু খ্ৰীষ্টিয়ান বেলেগে আছে এতিয়া হিন্দু বিলাকৰ মাজতো ভাগ কৰিবলৈ ওলাইছে এটা কিমান টুকুৰা কৰিব আৰু so he was very disturbed jitu unity কথা কৈ আছিল ন্যাশনাল ইউনিটি কথা আমি সবে একেলগে মিলি ফাইট কৰো
এনেকৈ কৈ আছিলে যেনেকুৱা ধৰণৰ শান্তি আৰু সমন্বয় বিচাৰিছিলে এটো নোহোৱাৰ কাৰণে ই ওয়াজ ভেৰি ডিস্টার্বড আৰু গান্ধীজী সেইকাৰণে সব কাম বাদ দি তেতিয়া জেলতে আছিলে হৰিজন কেম্পেইন আৰম্ভ কৰি দিলে আনটাচেবিলিটি টু এটাক কৰিব ললে আৰু এতিয়া আনটাচেবিলিটি আমি এটো পঢ়িছো আনটাচেবিলিটি আৰু women were the two main issues of our social cultural reform movements এই বস্তুটো ভালকে হ্যান্ডেল হোৱাই নাছিলে women বার অকমান ঠিকঠাক হৈ গল কিন্তু untouchability was a big question till then so Gandhi turned into a social reformer now ঠিক আছে because এইটো social বস্তুটোৱে এটা পলিটিক্যাল ৰূপ লৈছে গেগনে এটা social টু ইকোনমিক হৈ যায় এটা ইকোনমিক টু পলিটিক্যাল হৈ যায় আপোনালোকে ধৰিবই নোৱাৰিব সো তেন হেকাৰণে আমি একটা ডাইমেনশন সদায় এনসারছত দিবই লাগিব যিকোনো এটা বস্তু তাৰ পলিটিক্যাল ইম্প্যাক্ট থাকিব তাৰ সোশ্যাল ইম্প্যাক্ট থাকিব তাৰ ইকোনমিক ইম্প্যাক্ট থাকিব ইনফ্যাক্ট আজিকালি নতুন ডাইমেনশন চাইছে এনভায়রনমেন্টাল এথিক্যাল গুটেই কিটা যিমান কিটা ক্লাसेस যিমান কিটা সাবজেক্টস আপোনালোকে পঢ়িব হে গুটেই কিটা এটা ডাইমেনশন হয় determined to undo the divisive intentions of the government's divide and rule policy Gandhi gave up all yes Gandhi gave up all his preoccupations and launched a whirlwind campaign against untouchability. First from jail and after release in August 1933 from outside. So 1933 Gandhi kenokwa thinking thoughts holi asile mind. After the communal award he was very disturbed aru upset at the whirlwind campaign against untouchability first from jail pai start koidile and after his release pura kamot lagi gol in jailot thakote teo set up korile all India anti untouchability league so eto ta MCQ proshno hoy gol apnar karone because Gandhi another dimension ami dekhilu yat all India anti untouchability league this is a question which has already been asked আপোনালোকে গম পাব anti untouchability league all India পাইপতে ৰিপিট কৰি পঢ়িব মন ৰাখি যাব started weekly newspaper start কৰিছে হৰিজন in January 1933 হৰিজন বুলি এখন weekly newspaper আৰম্ভ কৰিছে so that people come to know about his ideas কাৰণ কি হে সময়টো Facebook পেজ বনাব নোৱাৰিছিলে তো এটা কি কৰিব হৰিজন newspaper এখন বনাইছে he shifted to the Satyagraha ashram in Wardha agote kot asile besiba সময় সাবৰমতীত asile সাবৰমতী পাইটা শিফট কৰিলে ৱাৰ্ডালে কাৰণ কি তে হপত খালে 1930 যেতিয়া হেই যে সাবৰমতী পা ওলাই আহিছিলে যে গান্ধী মাৰ্চ কৰিবলে যে ৰিটাৰ্ণ নকৰে আশ্ৰম সাবৰমতী আশ্ৰমলে যেতিয়া লাগে স্বৰাজ was won তো হে তেনেকে তা সাবৰমতী আশ্ৰম পা ওলাই গৈছিলে 1930 গান্ধী মাৰ্চত Harijan tour of India মন আসনে প্ৰথমতে যেতিয়া গান্ধী আহিছিলে 1915 ত তেওঁৰ যি পলিটিক্যাল গুৰু আছিল গোপাল কৃষ্ণ গোখলে কোন আছিল মডাৰেট আছিল নে এক্সট্ৰিমিষ্ট আছিল মোক কওকচোন moderate yes গোপাল কৃষ্ণ গোখলে তেওঁ কৈছে গান্ধী তুমি ন হেই নকৰিবা এতিয়া পলিটিক্সত জয়েন নকৰিবা তেতিয়া হোম ৰুল স্টাৰ্ট হ'ব আৰু তেতিয়া গান্ধী কৈছে তুমি পুৰা গোটে ইন্ডিয়া টুৰ কৰা ইন্ডিয়াখন টুৰ কৰা পিছত তুমি জানিবা যে আমাৰ এই যে কেটামান যে মানুহ ইন্টেলিজেন্সিয়া কেটামানে যে এই কংগ্ৰেছ চলাই আছে এইকিটা একো দেখাই নাই মেইন ইন্ডিয়া লিভস ইন ইটস ভিলেজেস এই ৰুৰাল ইন্ডিয়া যেতিয়ালৈকে জাগ্ৰত নহয় তেতিয়ালৈকে ব্ৰিটিছক খেদুৱাটো পসিবল নহয় এখানে গান্ধী ট্রাভেল পুরা 1 ইয়ার গান্ধী ট্রাভেল পুরা অসমলৈ আহিলে তামিলনাডুলৈ গল সবতে গৈ সালে ইন্ডিয়াখন কেনকা because Gandhi was not aware of it he was in England studying also South Africa so India le aha pisot Gopal Krishna Gokhale te kole je you please tour India aru jetia rural India lo connect hoba you'll find your answers and you'll know how to be
এখানে গান্ধী আগতে হি wore suit pant পিছলে তেওঁ loin cloth পিন্ধিব ললে because he knew how to relate to the মানে poor people যদি ড্ৰেছ কৰে তেনেকুৱা কৰিলেহে তেওঁলোকৰ দুখ বুজা নিচিনা দেখাব so this was what Gandhi did so Harijan tour of India you must understand so he is a great believer of traveling Gandhi so he started Harijan tour jate from November 1933 to July 1934 in that he collected money collect korile for the new Harijan Sevak Sangh. That's how politics happen. Politics is never by connecting to people. Yes, sir. Connecting people and understanding their problems and telling about what you believe. So Harijan Sevak Sangh is also started. So ami eto easy mona rakhibole Harijan jot ase. So those organizations are jodi hudhe tete hole we can happily take Gandhi. ঠিক আছে এতিয়া once again black flag Gandhi black flag দেখাই থাকে মানুহে from reactionary এতিয়াও Gandhi criticize কৰা মানুহ you will find a lot of people more people now than ever before black flag from reactionary elements accuse Gandhi of attacking Hinduism কৈছে you are attacking Hinduism a caste system to attack কৰা মানে you are attacking Hinduism you see so তেওঁ jote goise black flag দেখাইছে ঠিক আছে who are these reactionary elements মানে কি হয় মই বুজাইছিলো নেকি এটো অলৰেডি আগতে না বুজোৱা sir orthodoxy yes orthodox যি সকলে এই চেঞ্জ নিবিচাৰে তেওঁলোকে reactionary হয় তেওঁলোকে ৰিয়েক্ট কৰিব নোৱাৰে কেলে এনেকুৱা কৰিছে কেলে এই আনটাচেবল বিলাকৰ লগ আমি এতিয়া কথা পাতিম নেকি আমি আনটাচেবল বিলাক চুম নেকি আনটাচেবল মানুহ কি সোৱা মানুহ এই সোৱা লগা মানুহ হাৰিজন সকল ইহঁতক আমি চুব নালাগে নহয় these people are polluted সোৱা লগা মানে polluted ন তো আমাৰ কোনবা মানুহ মৰিলে আমাক সোৱা লগা বুলি কয় তো এটো বস্তু এতিয়া লাগে আমি একচেপ্ট কৰি আহিছো we have not rejected it completely কিন্তু ইমাজিন হেনেকে যদি গুটে লাইফটো মানুহ থাকিব লগিয়া হয় সোৱা লগা নাগে as if somebody has died in their family so how inhuman that is মানে মানে so they এতিয়া মানুহ মৰা পিছত চকিত বহিব নিদিয়ে তলত বহিব দিয়ে you act like an untouchable imagine hetu homoyot this kind of activity it was normal asile it was normal it was day to day activity of an untouchable etia by efforts of these kind of national leaders ami etia himan dekhibol na pau but apnara glimpse eta bhabi saw pare bostu to kenokwa hoyto asile sir yes lagan movie ek kachra type yes apnaloge thik dhorise to tenokwa offered support to the government against the Congress. So reactionary elements ki koile government support korise against the Congress and the CDM. So ekane civil disobedience movements to tenoloke bhal pa na karon ki eta ki ami untouchables bilakor log uthabho korim niki ami eta amar ei gute সভ্যতা to নষ্ট হৈ যাব আমাৰ হিন্দুইজম attack হয় আমাৰ তো এনেকুৱা ধৰণৰ কথাবোৰ কৈ পিনে ব্ল্যাক ফ্ল্যাগ দেখাইছে ঠিক আছে so that's how it is aru this is where we end for today ami janilo je Gandhi keneke Harijans bilakor kane kaam koribole pura mane he became very activist modot ahi gol aru keneke gote Harijan tour of India korile so eno par kotha kolo to ekhin lage hokole buji palene aji class 2 kiba doubt ase okay karo doubt nai so jodi doubt ase we are now moving to our after class we can discuss there ঠিক আছে so yeah I'll thank you guys so much see you tomorrow then no